नमस्कार डी आई न्यूज प्लस विशेष अनुषान प्राइम डिबेट सकते स्वागत और बर्तमान देखा गया है राज्य जी कोविड परिस्थिति सी ए जटिल और यह सम्पर्क कथ पाते कईबाग चिकित्सक थको समतल राज्य सरकार जी नतुन नीति निर्देशना जारी करके आसलते राज्य कि धरण पालन कर पालन करा ना सम्पर्क जानवे आम आम विभिन्न सांबा ऊर जाम और बर्तमान समय ची कर मोर ऊर आज डॉक्टर अभिषेक अग्रवाल मोर से जेरिफा देवान और आज फिरोज आहमेद आम सहित कथ पातीम कोविड सम्पर्क कथ पातीम भैक्सीनक विभिन्न प्रश्न उदय है आम सकर मजद भैक्सीनक कने लब पे कने लब नारे भैक्सीनक नतुन नतुन कि तथ्य आई सम्पर्क आम कथ पाव चेस्ा कर मैं प्रथम कैसा डॉक्टर अभिषेक अग्रवाल जे बर्तमान कोविड परिस्थिति जथेष बड़ भयंकर समग्र राज्यते ভ্যাকসিন আহিছে হেবতিয়া ভাবে আৰু গতিকে আপুনি কি কব সদহতে অসমৰ জনতাক অসমত উজনত কম আমাৰ ইতে ভালেমান কেছ আহিছে এতিয়া হয় গৱৰ্ণমেণ্টে ষ্টেপ লৈছে পাৰ্চিয়েল লকডাউন আৰম্ভ হৈছে অসমত চিটুৱেশ্যন এতিয়াও কেছ বাঢ়ি আছে দিনে দিনে হয় ঠিক আছে আৰু আমি চিৰিয়াছ কেছ পাই আছোঁ হস্পিটেলবোৰত গৱৰ্ণমেণ্টে নিজৰ ফালৰ পৰা মান পাব্লিকক চেতনা দি আছে উই হ্যাভ মানে আমি নিজে কেয়ারফুল হব লাগিব খালি গভর্নমেন্টৰ পৰা বিচাৰিলেকে গভর্নমেন্টে সব বস্তু কৰি দিব সেইটো নহয় লকডাউন অনলি লকডাউন ইজ নট দ্য সলিউশন লকডাউন দিলেও আমি ঘৰ যদি নাথাকো ঘৰৰ বাহিৰে ফুৰি থাকিম সেইটো নহ'ব যদি আমি নিজাকে নিজে যদি লকডাউন কৰি ল'ব পাৰোঁ দেন গভর্নমেন্টে কিয় লকডাউন দিব লাগে সেইটো ইম্পৰ্টেণ্ট প্ৰথম বস্তু ঠিকে আৰু দুই নম্বৰ আপুনি সুধিলে ভেকচিনৰ বিষয়ে ভেকচিন ভেকচিন আহিছে ডেফিনেটলি ভেকচিনে হেল্প কৰিছে যেনেকৈ আমি হেল্থ কেয়াৰ ৱৰ্কাৰ আছোঁ মই দিছপুৰ হস্পিটেলত কাম কৰি আছোঁ এজ এ টেষ্ট স্পেচিয়েলিষ্ট তাতে মই আমার ইয়াতে ভালেমান পেসেন্ট আছে করোনার 150% আছে আমার ইনস্টিটিউট দেখাব গেলে যাওয়াবার যে কোভিড হয়েছিল মানে বহুতখিনি হেলথ কেয়ার ওয়ার্কার এফেক্টেড হয়েছিল লেকিন এবার বহুত কম এফেক্টেড হয়েছে আর যদি এফেক্টেড হয়েছে এটা দুটামান ইহতে নিজে ভ্যাকসিন লওয়া নাই ঠিক আছে আর ভ্যাকসিন লওয়া যদি অলপ হয়েছে ইহতে মাইল্ড আছে কেস ঠিক দে আর নট সিরিয়াস যেনেকা বাকি আমি নন ভ্যাকসিনেটেড মানুষগুলো এনেকা সিরিয়াস দেখা পাই আছো আমি সেনেকা ভ্যাকসিন নলওয়া মানুষ ভ্যাকসিন লওয়া হেলথ কেয়ার ওয়ার্কারক দেখা নাই ঠিক মানে ভ্যাকসিনের ফলত যদিও তেওঁলোকৰ আক্রান্ত যদি মাইল হয়েছে ডক্টর ফিরোজ আহমেদ যে কি কব যে ভ্যাকসিন বহুকেইটা ভ্যাকসিন আহিছে কোভিশিল্ড আহিছে কোভ্যাকসিন আহিছে বা এতিয়া রাশিয়ার পৰা যেটো আছে স্পুটনিক ভি আমার ভারতত ইতিমধ্যে বোধ করো আজি আৰু কনসাইনমেন্ট এটা আহিছে কি কব যে কোনবোৰ ভ্যাকসিনে আসলে আমার কিদরে সহায় করব বা ভ্যাকসিনের ফলত যিবোৰ কিছুমান জানিবলগীয়া কথাও থাকে যে কেতিয়া ল'ব পাৰে কেতিয়া ল'ব নোৱাৰে তেনেকুৱা কথা কিবা থাকিব পাৰে নেকি আমাৰ অসমত জেনেৰেলি বৰ্তমান ষ্টাৰ্ট হৈছে কোভেক্সিন আৰু কোভিশ্বিল্ড ষ্টাৰ্ট কৰা হৈছে এই দুটাৰো এফিকেচি ৰেট বহুত ভাল হয় বহুত প্ৰশ্ন ইয়াতে উদয় হয় যে ভেকচিন লোৱাৰ পিছতো কিছুমান ইনফেক্ট হৈছে এনেকুৱা ধৰণৰ বহুত প্ৰশ্ন মানুহৰ মাজত সোমাই গৈছে তাৰ বাবে কিছুমান ভ্ৰান্ত ধাৰণাও কিছুমান ৰিউমাৰে মানুহৰ মাথাত মূৰত বাহ কৰি লয় সেইবোৰে বহুত ক্ষতি কৰে প্ৰেক্টিকেল কথাটো হ'ল কি ভেকচিনে আমাক যদিও 100% এফেক্টিভ মানে যেটো নিদিয়ে এফেক্টিভনেছ নিদিয়ে বাট এইটোৰ এফিকেচি মোৰ দেন 80-90% হয় ঠিকে গতিকে আমি ভেকচিন সকলোৱে ল'ব লাগে ভেকচিন লোৱাৰ পিছত যোনবিলাক ইনফেকশ্যন হৈছে সেই ইনফেকশ্যনবিলাকৰ যিটো মানে ফেটেলিটি হয় মানুহক যিটো ক্ৰিটিকেল চিটুৱেশ্যনত হৈ যায় ভেকচিন লোৱা মানুহখিনি সেই ক্ৰিটিকেল চিটুৱেশ্যন বহুত বেছি লৈ নাযায় কাৰণ ভেকচিন সকলোৱে ল'ব লাগে দুই এটা কেছ যদিও পজিটিভ আহিছে ভেকচিন লোৱাৰ পিছত আমি সেইটোত যাব নালাগে ভেকচিন আমি সকলোৱে ল'ব লাগে মই সেইটো কথাই ক'ম নিশ্চয় জেৰিফা দেৱান মই আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ যে ভেকচিন লোৱাৰ পিছত বেমাৰ বহুতৰ হৈছে সেইটো বাৰু বহুত সময়ত দেখা পাইছোঁ আমি আৰু এখেতে ডক্টৰ ফিৰোজে ইতিমধ্যে ক'লে যে বা অভিষেক আগৰৱালেও ইতিমধ্যে ক'লে যে ভেকচিন লোৱাৰ পৰৱৰ্তী সময়ত আচলতে কি হয় যদিও আক্ৰান্ত হয় তাৰপিছতো মানে সি ইমান ফেটেলিটি হয় বা মৃত্যুৰ এনেকুৱা এটা নাহে জেৰিফা দেৱান মই এটা কথা সুধিব বিচাৰিছোঁ যে যদিহে এজন মানুহ আক্ৰান্ত হৈছে তার পিছতে ভ্যাকসিন লব নে নলব নিশ্চয় লব হয় হয় ভ্যাকসিন তোর এফিকেসি রেট এটা এনেকুয়া যন্তু আমার কোভিশিল্ড আর কোভ্যাকসিন তো চলি আছে হয় কোভিশিল্ড তো আগতে যেটা দিলে গভর্নমেন্টে এটা মানে 28 ডেজ অর ইন্টারভেলত দিব কইছিলে কিন্তু মানে এটু বস্তু কি হয় এটু ভাইরাসৰ যন্তু
কি থাকে মানে স্পাইক প্ৰটিনটোত লক কৰে যায় পেলাই এণ্টিবডি ফৰ্ম কৰে চ' 28 ডেজ পিছত যোনটো দিয়া হৈছিলে সেইটোত দেখা গৈছে যে এইটো মানে এফিকেচিটো অলমষ্ট 50-56% হৈছে ইমান এফিকেটিভ হোৱা নাই কিন্তু চেম বস্তুটোৱে যেতিয়া 42 ডেজ বা 56 ডেজ পিছত দিয়া হৈছে দেন এফিকেচি ৰেটটো বাঢ়ি গৈছে 80%লৈ এতিয়া সেইকাৰণে যোনটো এটা নতুনকৈ দি আছে এইটো 42 ডেজ পিছত বা 56 ডেজ পিছত দি আছে ছেকেণ্ড যোনটো কোভেক্সিনটো দি আছে সেইটোৰ এফিকেচি ৰেটটো 80% বাট ই কি কৰে মানে এই 28 ডেজ পিছতে এফিকেচি ৰেটটো 80% দেখাই আছে কোভিশ্বিল্ডটো দেখাই আছে 42-56 ডেজ পিছত এইটো দেখাইছে 28 ডেজ পিছত চ' আক্ৰান্ত হোৱাৰ পিছতো ল'ব পাৰে কিয়কি মানুহজনে মানে যদি নিজৰ প্ৰিকশ্যন লয় প্ৰপাৰ মেডিকেশ্যন লয় সি সদায় পজিটিভ হৈ নাথাকে সি নেগেটিভ হ'ব চ' ভেকচিনটো ফিউচাৰৰ কাৰণে তাৰ কাৰণে এইটো লাভদায়ক হয় মানে এইটো ল'ব লাগে ঠিকেই আৰু যেতিয়া আচলতে ভেকচিনটো লোৱা প্ৰয়োজন হয় প্ৰয়োজন আৰু কোৱা হৈছে যে এজন মানুহ আক্ৰান্ত হোৱাৰ পিছত তেওঁৰ দেহত এণ্টিবডি ফৰ্ম কৰে গতিকে সেই এণ্টিবডি ফৰ্ম কৰাৰ পৰৱৰ্তী সময়ত ভেকচিনটো অৰ্থাৎ তেওঁ কিছু ডিলে কৰিব পাৰে নেকি ডিলে ইন দ্য চেন্স মানে কি মানে তেওঁ অৰ্থাৎ তেওঁ আক্ৰান্ত হ'ল আক্ৰান্ত হোৱাৰ পৰৱৰ্তী সময়ত তেওঁ কিমান সময় তেওঁ মানে সময় এটা দীঘলীয়া সময় এটা ল'ব পাৰে নেকি যে আক্ৰান্ত হোৱাৰ পিছত তেওঁ যিটো ভেকচিন ল'ব মানে ৰিচেণ্টলি আপোনাৰ যিটো আহিছিলে আমি কৈছিলোঁ কি যোনো এজন মানুহ ব্যক্তি আক্ৰান্ত হ'ল তেখেতৰ বডিত এটা এণ্টিবডি ফৰ্ম হৈ যায় গতিকে এটা কথা কোৱা হৈ আছিলে যে আমি 3 মান্থৰ পিছতে তেখেতক ভেকচিনটো দিম বাট ৰিচেণ্ট যোনটো আমাৰ হেৰি আহি আছে গাইডলাইন বা ৰিচাৰ্চ আহি আছে সেইটোত কোৱা হৈ গৈ আছে যে এজন মানুহ ইনফেক্ট হোৱাৰ পিছত এৰাউণ্ড তেখেত 6 মান্থলৈকে তেখেতৰ থাকে গতিকে উইদিন দেট পিৰিয়ড আপোনাৰ ভেকচিনটো ল'লে বা গাইডলাইনটো আহি আছে প্ৰপাৰ গাইডলাইনটো আমাৰ মিনিষ্ট্ৰীয়ে বনাই আছে তো এইটো মষ্ট পচিবলি 6 মান্থৰ এটা ইণ্টাৰভেলত ল'ব পৰা যাব মানে নিশ্চয় আৰু এতিয়া ধৰক ব্যক্তি এজনে যে তেওঁ আক্ৰান্ত নহ'বলৈ এইবোৰতো ধৰক বিভিন্ন কৈছে যে 6 ফুট আঁতৰত থাকিব বা বিভিন্ন ধৰণৰ সাৱধানতাৰ কথা কোৱা হৈছে তাৰ বাহিৰেও যে মানুহৰ ইমিউনিটিয়ে আক্ৰান্ত হোৱা নোহোৱাৰ ওপৰত নিৰ্ভৰ কৰে নেকি নিশ্চয় ইমিউনিটিৰ ওপৰত মেইনটো এইটো মানে আপোনাৰ ইমিউন চিষ্টেমটোৰ ওপৰতে ডিপেণ্ড কৰি আছে ইমিউনিটি থকা পেচেণ্টবোৰে ৰেজিষ্ট কৰিব পাৰি আছে মানে মেবি ইফেক্ট হৈছে বাট সিহঁতে ভালো হৈছে মানে আৰু সেইকাৰণে এজেড পাৰ্চনবিলাকক আগতে গভৰ্ণমেণ্টে ভেকচিন দিয়া প্ৰচিডিউৰটো ষ্টাৰ্ট কৰিলে কিয়কি সিহঁতৰ ইমিউন চিষ্টেমটো ল' থাকে ইয়াতে মই এটা কথা ক'ব বিচাৰোঁ হয় মানে এটা কিছুমান মানে মিছকনচেপশ্যন আছে বহুতে কৈছে কাঢ়াই খালে ইমিউনিটি বাঢ়ি যায় ভিটামিন চি খালে বাঢ়ি যায় এই বস্তুটো বুজিবলগীয়া এটা বস্তু আছে মানে আমাৰ বডিৰ দুটা ইমিউনিটি থাকে এটা হ'ল জেনেৰেল ইমিউনিটি যোনটো আমি ইনবৰ্ণ হিচাপে বা আমাৰ পাৰিপাৰ্শ্বিকতাৰ ওপৰত আমি পাই যাওঁ সেইটো জেনেৰেল ইমিউনিটি আৰু এটা বস্তু হ'ল স্পেচিফিক ইমিউনিটি যোনটো ইমিউনিটি আমি ভেকচিন ল'লে সেই স্পেচিফিক বেমাৰটোৰ এগেইনষ্টত মানে ইমিউনিটি ডেভেলপ হয় গতিকে যিহেতু আমাৰ আজিৰ পৰা 1 বছৰমান আগত আমাৰ হাতত ভেকচিন নাছিলে সেইটো সময়ত আমাৰ যিটো জেনেৰেল ইমিউনিটি বডিয়ে যোনটো আমি ফ্ৰম দ্য গ্ৰেচ অফ গড যোনটো আমি পাই যাওঁ মানে সেই বস্তুটো জেনেৰেলি ইমিউনিটি ষ্ট্ৰং কৰি ৰাখিবৰ কাৰণে বিভিন্ন ধৰণৰ বস্তু খাদ্য সামগ্ৰী যোনটোৱে জেনেৰেলি আমাৰ ইমিউন চেলছবিলাক বঢ়োৱাত হেল্প কৰে কাইণ্ড লাইক ভিটামিন চি জিংক টেবলেট বা আমি বিভিন্ন ধৰণৰ খোৱা খাদ্য যোনটো আয়ুষ মিনিষ্ট্ৰীয়ে কিছুমান গাইডলাইনছ দি আছে যে সেই বস্তুখিনি কৰে কি আমাৰ ভিতৰৰ যোনটো জেনেৰেল ইমিউনিটি সেই ইমিউনিটি আপোনাৰ অকল কৰোণা ভাইৰাছৰ পৰাহে বচাব সেনেকুৱা নহয় এইটো আপোনাৰ সামগ্ৰিকভাৱে বডিটো ষ্ট্ৰং কৰি তোলে সেইটো আপোনাৰ জেনেৰেল ইমিউনিটি ডেভেলপ হয় সেইটোৰ পৰাই আপোনাৰ জেনেৰেলি মানুহটো যোৱা বছৰটো বাচি আছিলে এইবাৰ যিহেতু আমাৰ স্পেচিফিক ইমিউনিটি সেই ভাইৰাছটোৰ লগত যুদ্ধ কৰিবৰ কাৰণে বডিটো যিটো আৰ্মিৰ প্ৰয়োজন হয় সেইটো ডেভেলপ কৰিব পৰাকৈ আমাৰ ভেকচিন আহি গৈছে গতিকে ভেকচিনটোৱে আমাক স্পেচিফিক সেই বেমাৰটোৰ এগেইনষ্টত আমাৰ ইমিউনিটি দিব তো ইমিউনিটিৰ পৰা পিকচাৰটো এইটো একচুৱেলি ইমিউনিটি আমি দাদাই ভালকৈ ক'লে বস্তুবোৰ ফিৰোজ দাই সেই এটা বস্তু আছে মই দেখিছোঁ মানুহবোৰে এই ভিটামিন চি খালে ডি খালে তাৰপিছত ঘৰত যায় ৰাতি বহি মদ খায় আৰু ডায়েট নলয় ৰেগুলাৰ নিজৰ এটা বস্তু আছে যদি আপুনি আমি নিজৰ যদি ৰেগুলাৰ ডায়েট লওঁ আমি এইবোৰ ছাপ্লিমেণ্টৰ একো ৰোল নাই ঠিক আছে যদি নিজৰ ৰেগুলাৰ ডায়েট লওঁ 3 টাইমছ ৰেগুলাৰ ফুড লৈ আছোঁ লগতে নিজক হেল্ডি লাইফষ্টাইল মেইনটেইন কৰি আছোঁ সেইটো ইম্পৰ্টেণ্ট মই বহুত ফোন পাওঁ ন এইটো কেতিয়াবা অলপ অলপ মদ খাওঁ মই চিগাৰেট খাওঁ আমি সেইটো এতিয়া বৰ্তমান এভইড কৰিব লাগিব নিজৰ ইমিউনিটি ভাল ৰাখিবলৈ আৰু এটা বস্তু আছে মানুহে ভাবিছে মই ভেকচিন লৈছোঁ মই আই এম প্ৰটেক্টেড নহয় ভেকচিনৰ পাছত ইয়াৰ ছ'চিয়েল ডিষ্টেন্সিং আৰু মাস্ক ইজ মাষ্ট মানুহ এইটো মিছকনচেপশ্যন গুচাব লাগিব আৰু দুই নম্বৰ বস্তু এটা লাষ্ট পইণ্ট এটা ইম্পৰ্টেণ্ট মানুহ ভেকচিন লৈ কিনে মই দেখিছোঁ বহুত ছিনিয়ৰ চিটিজেনবোৰে আৰু আপোনাৰ ডায়েবেটিছ থকা পেচেণ্ট কিডনীৰ আপোনাৰ
ডায়ালিসিস কৰি থকা পেচেন্ট হল বা কেঞ্চাৰ পেচেন্ট হল দে আর মোর প্রোন টু ভাইরাস উইদাউট ভ্যাকসিন এন্ড উইথ ভ্যাকসিন নো ডাউট ভ্যাকসিন ইজ হেল্পিং ভ্যাকসিন হেল্প কৰি আছে বাট চান্সেস অফ গেটিং ইনফেক্টেড ইজ স্টিল হাই আৰু সিরিয়াস হওয়া আৰু চান্স আছে এতিয়াও স্যার ভ্যাকসিন হেল্প কৰি আছে আমাক বাট সিহঁতক নিজক প্ৰটেকশ্যন ডাবল নৰ্মেল মানুহতকৈ বেছি ডাবল ৰাখিব লাগিব নিজক যিমান পাৰে আইচলেট কৰি এইটো ওয়েভটো পাৰ কৰিব লাগিব বিকজ যোনটো ফেটিলিটি আমি দেখি আছোঁ স্পেচিফিকলি এটো গ্ৰুপত দেখা পাই আছোঁ অবেজ পেচেণ্ট ডায়েবেটিছ আনকণ্ট্ৰল ডায়েবেটিছ কিডনি ফেইলৰ পেচেণ্ট আপোনাৰ লিভাৰ ফেইল এলকহল খাই লিভাৰ ফেইলৰ পেচেণ্ট মানে আপোনাৰ ইমিউনিটি ভাল থকা পেচেণ্টছ ইয়ং পেচেণ্ট ওলাই আছে বাট দিছ পেচেণ্ট এইবাৰ বহুত ডিফিকাল্ট হৈছে ইনফেক্ট ইয়ং পেচেণ্টতো আমাক হৈছে বা জেনেৰেল পেচেণ্টতো আমি বহুত যুঁজিব লগা হৈছে যোৱা বাৰ ইটছ ৱাজ ইজি ইট ৱাজ নট ডেট টাফ বাট দিছ টাইম ইট ইজ কোৱাইট টাফ হয় হঠাতে পেচেণ্ট ডিটোৰেট কৰি আছে আমি গমে নাপাওঁ কি হৈছে ৰাতিপুৱা ঠিকে দেৰি আহিছোঁ 12 বজাত 1 বজাত গম পালোঁ ডিটোৰেট কৰিছে কোনো স্পেচিয়েল কেজন নাই তো সেইটোৱে কৈছোঁ নিজৰ ইমিউনিটি নিজে ভাল ৰাখক ভাইৰাছৰ পৰা বাচক সেইটোৱে মেইন ট্ৰিটমেণ্ট নিশ্চয় ডক্টৰৰ তাত আহক যদি কৰোণা হয় লেকিন কৰোণা নোহোৱাটোৱে মেইন ট্ৰিটমেণ্ট যদি ভাবে নহয় মই মাস্ক পিন্ধি নিজক চেফ নকৰোঁ মোৰ নহ'ব ইমিউনিটি মই তো ইয়ং মানুহ এনেকুৱা নহয় জনাটো দরকার যে ধরক মানুহ এজন যেতিয়া এতিয়া দেখিছো যেমন দেখিছো যে এতিয়ার মৃতকৰ হাৰ বোধ কৰো অসমত আমাৰ বাঢ়ি আছে গোটেই ভাৰতত আমাৰ বাঢ়ি আছে সমান্তৰালভাৱে যেটো এটো আছে নেকি বাৰু যে এজন মানুহৰ কোভিড হোৱাৰ পিছত কমপ্লিকেশ্যনস কিছু থাকি যাব পাৰে নেকি পাৰ পিছৰ সময়ত এইখিনি কেনেকুৱা কথা এটোক আমি পষ্ট কোভিড সিকুইলি বুলি কওঁ হয় এইটো যোৱাবাৰো আছিলে এইবাৰ অলপ বেছি আছে হয় যেনেকুৱা মষ্ট কমন হৈ গ'ল লাংছত আপোনাৰ নিমনিক পেজ থাকি যায় ফাইব্ৰছিছ হৈ যায় লাংছত হয় ডেট ইজ ৰিভাৰ্চেবল যদি এইটো ৰিভাৰ্চেবল ঠিক হৈ যায় কমপ্লিট টাইমলি আপুনি যদি এটা টেষ্ট স্পেচিয়েলিষ্ট বা ডক্টৰ যোনে কমপ্লিট ট্ৰিটমেণ্ট লাংছৰ কৰি আছে তেওঁৰ লগত লগ ধৰি টাইমলি এইটো পেচেণ্টৰ সেইটোৰ কাৰণে লাং উশালত কষ্ট পাই থাকে কাঁহটো কণ্টিনিউ আহিছে কাঁহটো ক্লিয়াৰ হোৱা নাই পেচেণ্টৰ হয় পেচেণ্টে আপোনাৰ কয় কি মোক বুকুখন বিষাই আছে কণ্টিনিউ হয় এইবোৰ তাৰ চিম্পটমছ থাকে নিশ্চয় ঠিক আছে আৰু পাছত আপোনাৰ পেচেণ্টৰ বহুতে ডিপ্ৰেশ্যনৰ ফিলিং হয় টেনশ্যন মানে কি তেওঁ মানে এনজাইটি থাকে মোৰ কিবা হ'ব নেকি ঠিক হোৱাৰ পাছতো কিছুমানৰ গাত বিষি থাকে বিষ থাকি যায় কিছুমানৰ 3 মাহলৈ জ্বৰ থাকি যায় এনেকুৱা আছে এনেকুৱা হৈছে এনেকুৱা আছে পেচেণ্ট আছে কিছুমান আহি আছে ক'ভিড ঠিক হোৱাৰ পাছত 20 দিনৰ 25 দিনৰ পাছত পিছত মই এতিয়াও জ্বৰ অলপ অলপ হৈ আছে এইটো চিকুৱেল হয় সেইটো কাৰণে চিন্তা কৰিবলৈ নাই উইকনেছ মষ্ট কমন আপোনাৰ যোনটো মানুহে কয় চাৰিটো কিমান দিনলৈকে থাকিব উইকনেছ 3 মান্থলৈ থাকিব পাৰে 3 মাহ ঠিক আছে বাট তাৰ কাৰণে ৱৰি কৰিব নালাগে নিজক জাষ্ট এনকাৰেজ কৰি ৰেগুলাৰ নিউট্ৰিশ্যন হাইড্ৰেশ্যনটো মেইনটেইন কৰা ইম্পৰ্টেণ্ট নিজৰ ভালকৈ হাইড্ৰেশ্যনটো মানে পানী ভালকৈ খোৱা নিমু আৰু হাইড্ৰেশ্যনটো অৰ্থাৎ আগৰ যিবোৰ সাৱধানতা আছে সেইখিনিতো আমি হাইড্ৰেশ্যনটো বা পৰ্যাপ্ত পৰিমাণে পানী খোৱাটো এইটো প্ৰয়োজন প্ৰয়োজন আছে হয় নেকি নাই আপোনাৰ পানী যদি ৰেগুলাৰ খাই থাকে আপোনাৰ এইটো চান্স অফ উইকনেছটো কমি যায় হয় মানে কিন্তু নিউট্ৰিশ্যন ভালকৈ মেইনটেইন কৰি থাকিলে মেইন হ'ল নিউট্ৰিশ্যন পষ্ট ক'ভিড পাৰ্টত আপুনি নিউট্ৰিশ্যন ভালকৈ মেইনটেইন কৰিব লাগিব আৰু লাঙৰ পাৰ্টটো আপোনাৰ তো আপুনি এইটো কোভিড হৈ গুচি গ'ল সেইটোত আপুনি কৰিবলৈ নিজৰ ফালৰ পৰা একো নাই ডেট হেজ টু বি ডান ফ্ৰম ডক্টৰ চাইড যদি আপোনাৰ কিবা এটা থাকে চবত নাথাকে আপোনাৰ ভাবি লওক আউট অফ 100 এটা পেচেণ্টত থাকিব পাৰে হয় লেকিন নিজক সাৱধান ৰখাটো বেছি ভাল অক্সিজেন পষ্ট ক'ভিডত চেক কৰিব লাগে অক্সিজেন লেভেলটো কেনেকুৱা আছে বহুতে ভাবে যে আৰু এটা কনচেপ্ট আছে যে কোভিড হোৱাৰ পাছতো মানুহে বহুতে আৰ্টিফিচিয়েল টেষ্ট নিজক কৰাই আছে সেইটো এটা চাইকোচিছ হৈ গ'ল মানুহ এইটো আৰ্টিফিচিয়েল টেষ্ট কৰে পজিটিভ আহি আছে ছাৰ মোৰতো পজিটিভ আহি আছে মোৰতো এতিয়া কৰোণা হ'ল নেকি আকৌ আৰ্টিফিচিয়েল টেষ্ট কেন বি পজিটিভ ফৰ 3 মান্থছ 3 মাহলৈ পজিটিভ থাকিব পাৰে ভাল মানুহ এজনো বেয়া হব পাৰে মানে ছাৰ মোৰ হৈ গ'ল মোৰ আৰু আকৌ হ'ব নেকি আৰু তেওঁ আৰ্টিফিচিয়েল টেষ্ট নিজে লেবৰ পৰা কৰাই আছে লেকিন সেইটো এইবাৰ নিগেটিভ হোৱাৰ পাছত আৰ্টিফিচিয়েল আপোনাৰ ৰেড টেষ্ট ৰেপিড এণ্টিজেন টেষ্ট নিগেটিভ আহিছে সেইটো পাছত আৰ্টিফিচিয়েল দৰকাৰ নাই মানুহ হয় মানে তেওঁ ৰেপিড এণ্টিজেন টেষ্ট কৰাৰ পিছতে হৈ যাব আৰু নিগেটিভ যদি আৰু নালাগে কৰাব আৰ্টিফিচিয়েল এনেই 14 ডেজৰ পাছত মানুহ নন ইনফেকচিয়াছ হয় 14 ডেজৰ পাছত মানুহ এনেও নন ইনফেকচিয়াছ তেতিয়া আপুনি আৰ্টিফিচিয়েল টেষ্ট কৰাই একো লাভ নাই হয় হয়
গতি কেনে আৰু এতিয়া কথা হ'ল কি যে আৰু মেডিচিনৰ কথা যদি আমি কওঁ এতিয়ালৈকেতো মেডিচিনৰ কোনো ধৰণৰ তেনেকুৱা বিশেষ হেৰি নাই মাজতে ডি আৰ ডি অ'ই মষ্ট প্ৰবেবলি এটা মেডিচিন কেইদিনমান আগতে তেওঁলোকে কৰিছিলে টু ডি জি হয় টু ডি অক্সিড ডি গ্লুক'জ আৰু এতিয়া আজি আকৌ সেই দৰৱবিধক লৈ আৰু কিছু কিছু কথা ওলাইছে বিতৰ্ক ওলাইছে যে সেই দৰৱবিধ সাধাৰণতে আগতে ছেভেণ্টিজত হয় নেকি যে কেঞ্চাৰৰ কাৰণে ব্যৱহাৰ কৰা হৈছিল গতিকে টু ডি জি বা টু ডি অক্সি ডি গ্লুক'জৰ ব্যৱহাৰটো কেনেকুৱা আপোনালোকে কৰিছেনে বা তেওঁলোকে ইতিমধ্যে বোধকৰ কৈছে যে ক্ৰিটিকেল ইমাৰ্জেঞ্চি ইউজত তেওঁলোকে কৰিব দিছিলে এতিয়া ডাব্লিউ এইচ ডি আৰ ডি জাষ্ট এপ্ৰুভ কৰিছে আপোনাৰ এতিয়ালৈ অহা নাই মাৰ্কেট আমি অসমত পোৱা নাই এতিয়ালৈ প্ৰথম বস্তু আৰু চাওক যি ক'ভিডত যিমান মেডিচিন আছে চব ৰিপাৰ্পাছ মেডিচিন আগতে বেলেগ বস্তুৰ কাৰণে ইউজ হৈ আছিলে আৰু এইফালে ক'ভিডৰ ফালে ডাইভাৰ্ট কৰি কিনে চেষ্টা কৰা যোৱা আছে চেষ্টা কৰা হৈছে হাইড্ৰক্লৰকুইন চাই লওক আপুনি ষ্টেৰইড চাই ল'ব ৰেমডেচিভিৰ আছে চব আপোনাৰ বেলেগ বস্তুৰ কাৰণে আগত ট্ৰাই হৈছিলে এতিয়া বৰ্তমান আমি চাই আছোঁ তাৰ কাৰণে ট্ৰাই কৰি আছোঁ ক'ভিডৰ কাৰণে এতিয়া সেইটো ছেম মলি সেই হিচাপে আপোনাৰ ট্ৰাই কৰি সিহঁতে চেষ্টা কৰি চালে ইন লেব সিহঁতে চেষ্টা কৰি চালে এতিয়া গট গুড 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 ৰিজাল্টছ হয় হয় এতিয়া যেতিয়া প্ৰেক্টিকেলি ফিল্ডত আহিলে তেতিয়া গম পাম কেনেকুৱা আছে হয় মানে এতিয়ালৈকে অসমত আমি হেৰি কৰিব অসমত এতিয়ালৈকে ব্যৱহাৰ কৰা হোৱা নাই হোৱা নাই ছাৰ হয় বাৰু যিয়ে নহওক এতিয়া কথাটো হৈছে কি আটাইতকৈ ডাঙৰ কথাটো হৈছে যে ক'ভিডৰ পৰা বাচি থকাটো প্ৰয়োজন আৰু ইতিমধ্যে আজিৰ পৰা আপোনালোকে গম পাইছে যে নতুন এছ অ' পি এখন জাৰি কৰিছে অসম চৰকাৰে অসমৰতো বৰ্তমান দেখা গৈছে যে সান্ধ্য আইন ইতিমধ্যে বলবৎ কৰা হৈছে দুই বজাৰ পৰা পিছদিনা পোৱালৈকে সান্ধ্য আইন আজিৰ পৰা বলবৎ কৰা হ'ল বা ভাৰতৰ বিভিন্ন ৰাজ্যতো ইতিমধ্যে দেখা গৈছে যে ক'ৰবাত ক'ৰবাত লকডাউন আছে ক'ৰবাত ক'ৰবাত আন ধৰণৰ এই ধৰণৰ সজাগতামূলক ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰিছে গতিকে এনে অৱস্থাত মই আৰু এটা বস্তুৰ প্ৰসংগ আনিব পাৰি নেকি যে সম্পূৰ্ণৰূপে সম্পূৰ্ণ ভাৰতত সম্পূৰ্ণ লকডাউন দিয়াৰ ক'ৰবাত প্ৰয়োজনতে আছে নেকি ইয়াতে মই অলপমান এটা কথা ক'ব বিচাৰোঁ আমি সকলোৱে জানো যে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰিব লাগে মাস্ক পিন্ধিব লাগে কথাটো আমাৰ টিভিত বাজি আছে বিভিন্ন ধৰণৰ গভৰ্ণমেণ্ট হেৰিত বাজি আছে নিশ্চয় ইয়াতে সমস্যাটো কি হৈছে এটা আমাৰ এটা পাৰ্চেণ্ট অফ ছ'চাইটি আছে তেওঁলোকে এই ক'ভিডটোক এতিয়াও মানে ইমান ছিৰিয়াছলি লোৱা নাই যিমানটো ল'ব লাগিছিলে মই ৰয়েল ক'ভিড কেয়াৰ চেণ্টাৰত মই বৰ্তমান তাৰে পৰিচালনাত আছোঁ তাতে আছোঁ টিমত মই এটা মেম্বাৰ হয় হয় তাৰ যে আমাৰ ৱাৰ ৰুম আছে ৱাৰ ৰুম বুলি কওঁ সেইটো আমি তাৰ পৰা আমি গোটেই চেণ্টাৰটো আমি পৰিচালনা কৰোঁ যোৱা বছৰ মই 4 মাহ মই ক'ভিড চেণ্টাৰ ডিউটি কৰিছিলোঁ যোৱা বছৰতকৈ যদি মই এবাৰ কম্পেয়াৰ কৰোঁ প্ৰত্যেক দিনাই আমি হয়তো 2-3 দিনৰ মূৰত এটা পেচেণ্ট পাইছিলোঁ যোনটোক অক্সিজেনৰ প্ৰয়োজন হৈছিল বাট আজিৰ ডেটত আজি আমাৰ চেণ্টাৰত আজি সন্ধিয়া যিটো মোৰ মই যে চাইন কৰি আহিলোঁ তেতিয়া প্ৰায় 600+ পেচেণ্ট আছে 600+ পেচেণ্টৰ প্ৰত্যেক দিনাই আমাৰ 8-10 পেচেণ্টৰ অক্সিজেনৰ প্ৰয়োজন হৈ আছে তেওঁলোকৰ অক্সিজেন ডিটৰেট কৰি আছে গতিকে এই এই যিটো আপোনাৰ প্ৰেক্টিকেল ছিটুৱেশ্যন যিটো ৰিয়েল ছিটুৱেশ্যন আপোনাৰ প্লেটফৰ্মৰ জৰিয়তে মই এই বস্তুটো ৰাইজক জনাব খোজোঁ হয় হয় যোৱাবাৰৰ ছিটুৱেশ্যনতকৈ এইবাৰৰ ছিটুৱেশ্যনটো অকণমান ক্ৰিটিকেল ক্ৰিটিকেল এই চেন্সত যে একেলগে বহুত কেছ একেলগে আহি গৈছে আমাৰ হয় যদি যোৱাকালি আমি এটা ৰিপৰ্ট যদি চাওঁ আমি যোৱাকালি আমাৰ অসমত পজিটিভিটি ৰেট আছিলে 8.85% হয় মানে 100 মানুহক আমি যে টেষ্ট কৰি আছোঁ তাৰ 8 পজিটিভ আহি আছে নিশ্চয় গতিকে ইমানটো পেচেণ্টৰ লোড আমাৰ হেল্থ কেয়াৰ ছিষ্টেমে একেলগে যেতিয়া ল'বলগা হৈ আছে একেলগে ইমানটো পেচেণ্টৰ একেলগে আপোনাৰ কেয়াৰ কৰাটো সম্ভৱ নহয় সেইটোৱে কাৰণ হয় যোনটো আপোনাৰ যিটো ফেটেলিটি মৰ্টেলিটি বেছি হৈ আছে মৃত্যুমুখত বেছি পৰি আছে গতিকে এনে ক্ষেত্ৰত এনে এটা মানে প্ৰেক্টিকেল ছিটুৱেশ্যনত মই ব্যক্তিগতভাৱে ভাবোঁ যে লকডাউনৰ কিছু হ'লেও ইয়াৰ প্ৰাসংগিকতা আছে আছে ডক্টৰ অভিষেক আগৰৱাল কি কয় মই ডেফিনেটলি দাদাই ঠিক কথা ক'লে ফ্ৰিজ দাই আমি এজ এ হেল্থ কেয়াৰ ৱৰ্কাৰ আমি লডটো ফিল কৰি আছোঁ আমি পেচেণ্ট পাৰ্টিৰ পেইনো ফিল কৰি আছোঁ বিকজ পেচেণ্ট এনেকুৱা আপুনি আমাৰ তাত ইমান লেট আহে লেট অহাৰ কাৰণ হ'ল কি তেওঁ বেড নাপালে তেওঁ আহিছে নিজৰ ফালৰ পৰা তেওঁ চেষ্টা কৰি আছে বেড পাবলৈ লেকিন তেওঁ ঘৰত থকাৰ কাৰণে তেওঁ টাইমলি সেইটো কাৰণে লেট হোৱাৰ কাৰণে আমাৰ তাত অহাৰ কাৰণে তেওঁ দ্বিতীয়ত হৈ আইচিউত লেট অফ কৰিব লগা হৈছে হস্পিটেলত আহিলেও কেবিনেট থাকিলেও অলপ ডিলে হৈছে পেচেণ্টৰ পেইনটো বাঢ়িছে এতিয়া ডেফিনেটলি যদি লকডাউন হয় মানুহ মুভমেণ্ট কমিব এটা জেগাত তেওঁ নিজৰ ঘৰত থাকিব এতিয়া চান্সেছ অফ স্প্ৰেডটো যে যোনটো আমাৰ চেইন বুলি যে কওঁ আমি লাষ্ট টাইম যে গভৰ্ণমেণ্টে ধুনীয়াকৈ আমাৰ অসমত মেনেজ হৈছিলে সেই চেইনটো ব্ৰেক হ'ব ডেফিনেটলি গভৰ্ণমেণ্টে আমাৰ কিবা এটা কৰিছে নতুন গভৰ্ণমেণ্ট বনিছে দে আৰ দে হেভ ষ্টাৰ্টেড নাও আই থিংক দে উইল ডু সিহঁতে নিজে কিবা কিবা এটা কৰিব চাব আমাৰ পাব্লিকক চান্স দিছে আমাক কৰিবলৈ এতিয়া যদি পাব্লিকে যদি নিজে লকডাউন কৰি লয়
কেস কমে তেতিয়া গভর্নমেন্ট আই থিঙ্ক উইল নট গট ফর লকডাউন লকডাউন নকরে ঠিক আছে কারণ লকডাউন দিলে এটো হল মানে মই ভাবো সেলফ এডুকেশন যেতে লগে নিজকে নিজে আইসোলেট নকরে লকডাউন দি মানে হেনকয় কো মানে লাভ নাই কারণ মানে ইফ উই আর মুভিং মানে লকডাউন হই আছে কিন্তু আমি নিজৰ রিলেটিভৰ তাত গৈ আছো নিজৰ সোশ্যাল বিং এ খালি সোশ্যাল আপোনাৰ কব গলে খালি গভর্নমেন্ট বা হেলথ কেয়ার ওয়ার্কার বা পুলিশ বা মিডিয়া পার্সনের রেসপন্সিবিলিটি নহয় কোভিড ঠিক আছে কোভিড ইজ এ রেসপন্সিবিলিটি এন্টায়ার নেশনের রেসপন্সিবিলিটি সোসাইটি কারণ যদি একটা পেশেন্ট একটা মানুষ লাস্ট কোভিড বাঁচি যায় নয় সি আকো সবক স্প্রেড করব ঠিক আছে তো তাক ব্রেক করবলে আমি নিজে সতর্ক হওয়া লাগবে আমি আপনি না হয় আপনি ভাবিব যে কেমান পেশেন্টক মানা করু বেড নাই বলি ডেইলি 20-30 পেশেন্ট মানা হয় আমার হসপিটাল কি বেড নাই বলি এমন কল আছে ঠিক আর ফোনত তো আপনি দিছে ভাবিব কেমান আনলিমিটেড কল থাকে অনলি ফর কি দাদা কি করো আমি চিনি নাপাও মানুষ ইয়াতে পেনিক মানুষ পেনিক হয়েছে পুরো ইয়াতে মানে একটা পয়েন্ট এড করব বিচার মানে মানে এইবার একটা ট্রেন্ড আছে যে মানুষ হোম আইসোলেশন বহুত বেশি লৈছে বহুত বেশি আর গভর্নমেন্টও হোম আইসোলেশন মানে প্রমোট করেছে আর মই একটা হেলথ কেয়ার সিস্টেমের পার্ট হিসাবে মই এটু বাধা নিদিও যে হোম আইসোলেশন মানে লক বিকজ হেলথ কেয়ার সিস্টেমে মানে ইনস্টিটিউশনত ইমান লোড লব নোৱাৰে বাট পয়েন্ট হল কি যে তেওঁলোকে হোম আইসোলেশন যেটা লৈছে ঘরত যাতে তেওঁলোকে ভালকে নিজকে কেয়ার করে হয় এটা সরু একটা মেশিন পায় দুই হাজার টাকা মান দাম লয় পালস অক্সিমিটার এটা যুনে হোম আইসোলেশন যুনে লৈছে তেওলোকক মই বিনম্রতার অনুরোধ জানাম যে তেওলোকে নিজৰ এসপিওটো যাতে চাই থাকে ঘর বাকি নিজৰ যেখানি কেয়ার লব লগা আছে লগ আপনাদের কিন্তু তার লগতে নিজৰ অক্সিজেন যাতে তেওলোকে অল্প মনিটর করে থাকে আদারওয়াইজ কেতিয়া অক্সিজেন কমি যাব আপনাদের ভাবিব গাটো বেয়া লাগিছে আর সেইটো মোমেন্টত এটা ইভেনচুয়ালিটি হয়ে গেল সেই বস্তু হয়তো আমার কারণে সকলের কারণে দুঃখ লগা একটা চিহ্ন হয়ে যাবে যে পালস অক্সিমিটার এজন মানুষের সেই এসপিটো কিমান মান থাকিব লাগে 95ৰ ওপৰত নৰ্মাল 95ৰ ওপৰত থাকিব লাগে আৰু কেতিয়া ডক্টৰৰ ওচৰত কেতিয়া যোগাযোগ কৰিব তেওঁ 95ৰ 94 আহি গলে 95ৰ বিলো 94 আহি গলে আপোনালোকে ডক্টৰক ৰিপৰ্ট কৰক হয় এনে কাৰণ হয় 92 91 আহিছে ডক্টৰে যাম নে নাযাম আপোনাৰ অক্সিজেনৰ প্ৰয়োজন আছে নে নাই এটা আপুনি সেলফ ডিসাইড নকৰি কেনে 94 যদি আহি গৈছে আপোনাৰ আপুনি কোনোবা এজন ডক্টৰক চিনাকি ডক্টৰে হওক ওচৰৰ যিটো আমাৰ হেলথ কেয়ার সিস্টেমের যে উইং আছে পিএইচসি হোক সিএইচসি হোক হোয়াটসএভার সিস্টেম আছে ডক্টর এবার কনসাল্ট করো যে মোট 92 আছে 94 আছে দেন দ্য ডক্টর উইল গাইড ইউ হোয়াট টু ডু উইথ দ্যাট ঠিক আছে মানে এজন ব্যক্তি অর্থাৎ যদি হে আক্রান্ত ব্যক্তি এজন আছে মানে তেওঁৰ ঘৰত পালস অক্সিমিটার থাকাটো মোটামুটি বাধ্যতামূলক থাকিলে ন সব ঘৰতে পালস অক্সিমিটার থাকাটো বহুত ইম্পর্টেন্ট হয় আৰু পালস অক্সিমিটার দাদা ট্রাই পয়েন্ট কোলে আপনার 95 টাচ কইলে ডক্টর কনসাল্ট কৰিব লাগে এজন কারণ কি 95 পরা আপনি 90 পাওঁতে কেতিয়া হব মই না জানো আপনিও না জানে নোমান কে কোন প্রেডিক্ট কৰিব নোৱাৰে এক নম্বর আর সেইটো সময়লে যদি এডমিট হব লাগে হয় বেড পাবলে ইমান সহজ নহয় মানুষ সবে গভর্নমেন্টে জিএমসি ফেসিলিটি রাখি যায় বহুত মানুষ জিএমসি যাব নোখোজে ঠিক আছে প্রাইভেটতে বেড লাগে আমার সেইটো লৈ সেইটো বেড কৰি কওঁ থাকে আর ডিটোরেট হৈ যায় পেশেন্ট ঠিক আছে আপনি প্রাইভেটতে এডমিট হোক লেকিন বাট আপনি সময় লৈ যাওক সময় ওয়েস্ট নকৰিব আর হোম আইসোলেশন দাদা পয়েন্ট কলে যোৱাবাৰ মই গভৰ্ণমেণ্ট গাইডলাইনছত এটা বস্তু ভাল পাইছিলো কি হোম আইচলেশ্যনৰ এটা ৰেষ্ট্ৰিকশ্যন আছিলে এবভ 60 ইয়াৰ এজক আপুনি হোম আইচলেশ্যন দিব নোৱাৰে এবাৰতো মই দেখিছোঁ 75 ইয়াৰ 80 ইয়াৰ পেচেণ্টো হোম আইচলেশ্যন হৈ আছে আমাৰ তাত আহিছে এটা হোম আইচলেশ্যন দুদিনৰ পৰা তিনিদিনৰ পৰা সেইবোৰ বস্তু এবাৰ মই দেখা নাই এল্ডাৰলি এজ যোনটো আছে আৰু ডায়েবেটিক্স আনকণ্ট্ৰল ডায়েবেটিক্স পেচেণ্ট চিকিডি পেচেণ্ট কিডনি ফেলৰ পেচেণ্ট সিহঁতে কেনেকুৱা হোম আইচলেশ্যন পাইছে ক'ৰ পৰা পাইছে মই গম পোৱা নাই তাৰপৰা এটা কওঁ আমাৰ একো রুলস হওয়া নাই এবার কন্ট্রোল নাই কন্ট্রোল নাই হয় ডাক্তার জেরিফা কিবা কব বিচার এলডারলি পেশেন্ট বোর মানে কি হয় তেখে সকলে নিজর কেয়ার তো নিজে হেনেকে লব নয় হাই মানে 70 প্লাস 75 হয় তো কেয়ার লব কানে কোন বাইজন লাগে সো এটো হোম আইসোলেশন দিলে আলটিমেটলি তো আইসোলেশন হয় থকা নাই সো মানে হিয়তক মানে হসপিটালাইজ করাটো ঠিক সো এটো এটা মানে এটা রুলস হব লাগে আসলে এবার কথাটো হয় অকল আইসোলেট কইলে নহব বাট হেন কেয়ারও দিব লাগে কেয়ার দিব লাগে ঘরতে আইসোলেট কইতে থই দিলু মানে বাকি মানুষখিনি বসালো কিন্তু তেখেতক বসাবো কারণে কেয়ারও দিব লাগিব নাই অক্সিজেন কি আছে কোনো চেক করা নাই মনিটর করা নাই আপনার মর হয়ে যাবে লেকিন এটা ওল্ড এজ মানুষ কেন হব ঠিক এটা মানুষ যোনে না জানে হাউ টু অপারেট পালস অক্সিমিটার টেম্পারেচার সাব না জানে কেনেও কব ঠিক সেটা বস্তু ইম্পর্টেন্ট আর মেন মানুষ বিক হয়ে থাকে বেমার হয়ে থাকে এইবার আসলে করবাত করবাত আসলে সরকারে অল্প এরা মনোবৃত্তি অল্প করেছে নাকি কারণ ইতিমধ্যে দেখা গেছে যে বিভিন্ন ধরনের প্রশ্ন উত্থাপন হয়ে আহিছে আজি কোভ্যাক্সিন আর কোভিশিল্ডের কথায় যদি কোম কোভ্যাক্সিনের যে কিমান সপ্তাহৰ পিছত দ্বিতীয়টো ড'জ ল'ব লাগিব তাক লৈ আচলতে বিতৰ্ক এটা হৈ আহিছে কংগ্ৰেছৰ ফালৰ পৰাও আজি প্ৰশ্ন উত্থাপন কৰা হৈছে যে
আসলতে স্টক নাই কারণে ষোল্ল বারো সপ্তাহের পর ষোল্ল সপ্তাহ হলে দিয়া হয়েছে নাকি তেনেকুৱা ধরনের প্রশ্ন এবার উত্থাপন হয়েছে আজির প্রশ্ন হয় দাদা এটা বস্তু তো অল্প একটু কবলে টান চাও সায়েন্স আপনার করোনায় নতুন বস্তু হয় নতুন বস্তু সদায় চেঞ্জ হয়ে থাকবে সেটক লো কন্ট্রোভার্সি ক্রিয়েট করা তো আমার যুক্তি নহয় যেকোনো পলিটিক্যাল পার্টি হোক আই ডোন্ট মই সাপোর্ট নকরো ঠিক কারণ আজি মানে যে ডক্টর মজি বস্তু কালি করোনার কারণে ট্রিটমেন্টের কারণে ইউজ করেছিল আজি ইউজ করা বন্ধ করেছো এক্স্যাক্টলি ঠিক আছে মানে ভাবছি এটা বহুত ধুনিয়া কাম করেছে ঠিক আছে কিবা একটা বস্তু আমেরিকায় ফলো করেছে বা আমি ফলো করি সেনেকা নয় সায়েন্স সদাই চেঞ্জ হয়ে আছে করোনা নতুন বস্তু এক বছর আছে মিউটেশন হয়ে আছে সায়েন্স সায়েন্টিস্টবুলে রিসার্চ করেছে কষ্ট করে আছে মানে ডিমোরালাইজিং হয়ে যায় আসলে এই বস্তুখিনিত এই বস্তুখিনি একচুয়ালি গোটেইখিনি সায়েন্সৰ বস্তু হয় এইখিনি মানে মই ব্যক্তিগতভাৱে ভাবো পলিটিক্স কোনো মানে কোনো কাৰণে টাচ কৰিব নালাগে মানে দিস ইজ এ থিং অফ সায়েন্স লেট দ্য সায়েন্টিষ্ট লেট দ্য মেডিকেল প্ৰফেশনালস ডু ইট গতিকে যেতিয়া পলিটিক্সৰ লগত আনি দিয়া যায় বহুতখিনি বস্তুৰ আপোনাৰ হেৰি থাকে প্ৰ'জ এণ্ড কনছ থাকে পলিটিকেল এংগল যেতিয়া আহি যায় তেতিয়া তেওঁলোকে ৰাজনৈতিকভাৱে অলপ সহযোগিতা কৰাটো প্ৰয়োজন আছে নেকি বাৰু আপোনাৰ চিকিৎসকসকলৰ কাৰণে ভাল হ'ব এনেতো সহযোগ কৰিছে এনেকুৱা নহয় কৰোনাটো এটা গ্লোবেল পেন্ডেমিক গ্লোবেল এটা এনেকুৱা ধৰণৰ এটা সিচুৱেশ্যন যেটো কেতিয়াও নাই হোৱা এইটো সিচুৱেশ্যনত মই ভাবো ওৱান্স ইন এ পলিটিকেল পাৰ্টি একো ল'ব নালাগে এইবিলাক বস্তুত টোটেলি বস্তুটো ফ্ৰী অফ পলিটিক্স ৰাখিব লাগে যেহেতু এটা পেন্ডেমিক কন্ডিশন আমি গোটেইবোৰ একেলগে কাম কৰিব লাগিব ইয়াতে পলিটিক্স নাই দেয়াৰ কোনো বি আপোনাৰ ডিভাইড থাকিব নোৱাৰে ৱেডাৰ ইটছ এ ডক্টৰ বা হেলথ কেয়ার ওয়ার্কার বা পুলিশ হোক সবে মিলিয়ে করব লাগবে পলিটিক্স হোক সবে মিলি করব লাগবে অকলে কোনো নরিব ওয়ার্ডও সেটা আপনার ওয়ার্ল্ড ওয়ার্ক বেশি বস্তু হয়েছে এবার আপনি দেখব বলে হয় হয় বিভিন্ন কথা আছে আমার হইতে আর আমি এতিয়া যদি আমি এটা সাউন্ড বাইট এটা আমি আসলে শুনব বিচারিম আজি আমার যেগুলো নতুন স্বাস্থ্যমন্ত্রী আমার রাজ্যর কেশব মহন্ত এটা কিন্তু বড় ডাঙর একটা কথা কৈছে গুরুত্বপূর্ণ কথা এই কারণে কৈছো যে প্রতিদিনে আজিরপর কৈছে যে প্রতিদিনে আজিরপর এক লাখ টেস্ট করা হব কৈছে কাইলেরপর এক লাখক ভ্যাকসিন দিয়া হব সমান্তরালভাবে কৈছে যে এটিয়ারপর যখন কোভিডত মৃত্যু হয় প্রতিটা কেস ইনভেস্টিগেট করব আমি বাইটো বোধকর চাই ললে আমার অল্প বেশি সুবিধা হব আমি সেই ভাষ্য আছে কেশব মহন্তর সেই ভাষ্য আছে আমি এবার কেশব মহন্তর সেই ভাষ্য চাব বিচারিছো না আমি এটা টার্গেট লৈছো প্রতিদিনে এক লাখ আমি ভ্যাকসিন দিম আর তাত আমার প্রায়োরিটি থাকিব যাবিলাকৰ সেকেন্ড ডোজ ডর সময় হৈছে তেওঁলোকক আমি কৰিম আমি অসমত প্রতিদিনে ন্যূনতম এক লাখ আমি টেস্টিং কৰিম আর সেইমতে আমি গোটেই পরিকল্পনাটো আগবঢ়াই লৈ গৈছো আর আজি আমি এটা নির্দেশ দিছো প্রত্যেকটো ডেথ কেস কোনোবা এজন যদি মানুহৰ মৃত্যু হৈছে সেই মৃত্যুটোৰ আমার এনকোয়ারি করব লাগবে যে তেখেতর মৃত্যু কিয় হল তেখেতে নিজে হসপিটালে দেরিকে অহা কারণে হল নে আমার চিকিৎসার কোবার গাফিলতীত হল নে তেখেতর অন্য কিবা ডিজিজ আছিল যার কারণে তেখেতক আমি রিকভারি করব নোৱাৰিলো যিয়ে নহক প্রত্যেকটো ডেথ কেসর এনকোয়ারি হব লাগবে এনকোয়ারি রিপোর্ট আমাক লগে লগে দিব লাগবে স্বাস্থ্য বিভাগের লগত পর্যালোচনা চলাই আছে আর আমি দুয়ে দিনতে আৰু এখন আমাৰ এসওপি ওলাব যাক ঘৰত আমি আইসোলেশ্যন কৰি ৰাখিছোঁ বা এটা ক'ৰবাত যদি আমি খুব মাইক্ৰো কণ্টেইনমেণ্ট জোন কৰিছোঁ তাত বিপিএল লোক যদি কোনোবা থাকে সেই ঘৰক আমি তেওঁলোকক অন্তত 2000 টকাৰ ৰেচন আমি তেওঁলোকৰ ঘৰত দিম বহুকেইটো গুৰুত্বপূৰ্ণ কথা ক'লে যে যদি কণ্টেইনমেণ্ট জোনত থাকে তেওঁলোকে ৰেচনৰ ব্যৱস্থা কৰিছে সমান্তৰালভাৱে তেওঁ এক লাখ যি টেষ্ট প্রতিদিনে আর এক লাখ যে ভ্যাকসিনেশন এটা কিন্তু বহুত গুরুত্বপূর্ণ কথা কিন্তু মানে আরও একটা প্রসঙ্গ উত্থাপন করেছে যে প্রতিটি ডেথ কেসক পেল তদন্ত করবলে এইটার আসলে প্রাসঙ্গিকতা কিমান দরকার আছে নে ডক্টর ফিরোজ আহমেদ এইটার প্রাসঙ্গিকতা আছে বলে মানে ভাবো হয় মানে এই কথা কেউ কোথাও প্রাসঙ্গিকতা আছে বলে কারণ প্রত্যেকটি কেস ইনভেস্টিগেট যেটা হব আমি এক্সেক্ট পিকচারটো পাই যাম আমি একটা রিসার্চ একটা হেরিও পাই যাম যে কোনটো পপুলেশন বা ডায়াবেটিক্সর থাকা মানুষ কিমানটো মৃত্যু হয়েছে সেটা পাই যাব তারলগত আরও একটা বস্তু আমি সকলে ধর একটা সিস্টেমত কাম করো সিস্টেমত প্রত্যেকজন মানুষ বহু ভালকে কাম করেছে বলে মানে কব নো গতি আমার কাবার হেমাহির কারণে কোনোবা একটা ব্যক্তির কিনা ক্ষতি হয়েছে নাকি সেই বস্তুটো স্বাস্থ্যমন্ত্রী মহোদয় যে ইনিশিয়েটিভ লৈছে মই ব্যক্তিগতভাবে বহুত সমর্থন করো নিশ্চয় ডক্টর অভিষেক কি কব আপনার এই এনকোয়ারি বস্তুটো দাদা স্টেপ তো ভাল হয় এটা সদায় আপনার এটা কন্ট্রোল রাখব হেলথ কেয়ার ওয়ার্কার নো ডাউট
মানে নিজের যে হেলথ কেয়ার ওয়ার্কার কারো ডাউট নকরো নিজের বেস্ট এটা দিয়ে আছে কোভিড বারত ঠিকই নিজের লাইফ নার্সে হোক বা ওয়ার্ড বয় হোক ডক্টর হোক এনিওয়ান ঠিক আছে ঠিকই ফ্রম লোয়েস্ট মোড টু দ্য টপ মোস্ট সবে নিজের কাম করে আছে মানে ডাউট নকরো গভর্নমেন্টে একটা ডিসিশন লৈছে কিনা ভাবি কিনে লৈছে নিশ্চয় নিশ্চয় বাট মানে এই বস্তু নামকি হেলথ কেয়ার ওয়ার্কার ডক্টরে কিনা একটা ভুল করা চেষ্টা করব বলে হ্যাঁ এই বস্তু হোম আইসোলেশন বস্তু ডেফিনেটলি মো কম ডিলেড হল সারে ভাল কথা কইলে পেসেন্টে নিজে দেরিকে হেলথ কেয়ার গল নাকি এটা ইম্পর্টেন্ট পয়েন্ট আছে কারণ ম্যাক্সিমামকে সেটা হয়ে আছে এই বস্তু নোট হবো হ্যাঁ এটা ইম্পর্টেন্ট লেকিন বাকি বস্তু কারণে চাও কি ইনকোয়ারি কি সেই বস্তু কারণ আপনি আফটার ডেথ ইনকোয়ারি হব পারে বাট হাউ ক্যান মনে নজানো কি কেন কাক ব্লেম করা যায় বস্তুটো কারণ কোভিড ইজ সাথে থিং আপনি এতিয়া দেখি গেছে পেসেন্ট স্টেবল আছে দুই ঘন্টা পাছত পেসেন্ট ডিটয়েট হব পারে হব পারে এবার এনেকুৱা হয়ে আছে আমি যে ভিডিও চাইছিলো চাইনার পর মানুষ ওয়াকিং করেছে রাস্তাত পড়ি গেছে এবার এনেকুৱা সিনিয়র হয়ে আছে হব পারে আপনি নিজেও শুনেছে নিজের কোনোবা ফ্রেন্ড এজনের অক্সিজেন ঠিকই আছে রাতে 99 আছে রাতেপুয়া 89 হয়ে গেল 82 হয়ে গেল ঠিকই ইনভেস্টিগেট করি মোস্ট পসিবলি এই ইনভেস্টিগেশনের একচুয়ালি রিসার্চ রিলেভেন্সি বেশি আছে এটা রিসার্চ রিলেভেন্সি বেশি ভাল ঠিকই এটা আমার অসমত প্রমোট হোক প্রমোশন হোক এটা বস্তু যদি হে এনেকুৱা ধৰণৰ অধ্যয়ন কি এটা অধ্যয়নৰ কিন্তু এটা হেৰি এটা আহিব পাৰে দেই লাগে পৰিবাৰ নেক্সট লেভেল টো আমাৰ ল মানে স্টেপ লট আমাৰ ইজি হ'ব ইজি হ'ব নিশ্চয় নিশ্চয় আৰু হয় আৰু আপ চৰকাৰে ইতিমধ্যে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে এছওপি আজিৰ পৰা নতুনকে কৰা হৈছে আৰু মই যদি সম্ভৱ হয় আজি উজনি অসমলৈ যাবলৈ চেষ্টা কৰিম তিনিচুকীয়ালৈ যাবলৈ চেষ্টা কৰিম য'ত আমাৰ উজনি অসমৰ বিউৰো চেফ বিকাশ মৰাণ আছে আৰু বিকাশ মৰাণৰ পৰা মই জানিবলৈ চেষ্টা কৰিম যে কি অবস্থানত তাতে হৈ আছে মই যদি সম্ভৱ হয় মই বিকাশ মৰাণ পাব হয় বিকাশ মৰাণ ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ আহিছোঁ আৰু দেখা গৈছে যে আজিৰ পৰা নতুন এছঅপি নতুন নীতি নিৰ্দেশনা চৰকাৰৰ ফালৰ পৰা দিয়া হৈছে কিন্তু উজনি অসমৰ আপুনি তিনিচুকীয়াত আছে আপুনি হয় কি পৰিস্থিতি মানিছেনে মানুহে ভালদৰে হয় বিকাশ মৰাণ ডাঙৰীয়া কওক হয় ৰুবুলে এটা কথা ক'ব লাগিব আজি আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় যিহেতু ক'ভিডৰ যি দ্ৰুতগতিত সংক্ৰমণ বৃদ্ধি হৈছে সেই বৃদ্ধিয়ে সঁচাকৈ উজনি অসমত যথেষ্ট প্ৰভাৱ পৰিছে বহু লোকৰ মৃত্যু ঘটিছে ইতিমধ্যে কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে যিহেতু এছঅপি চৰকাৰে যিটো বান্ধিছে মানৱ জীৱন ৰক্ষা কৰাৰ ক্ষেত্ৰত মানুহে কেনেকৈ নিজকে বচাব পাৰি কিন্তু সেই ক্ষেত্ৰত যথেষ্ট উজনি অসমৰ ৰাইজসকলে মানি চলা দেখা নাই বিশেষকৈ আৰক্ষী যিসকল আৰক্ষী লোক ফ্ৰণ্টলাইন ৱৰ্কাৰ হিচাপে আজি তেখেত আৰক্ষী লোকসকলো আছে আৰু ইয়াৰ উপৰি যিসকল ডক্টৰ নাৰ্ছ যিসকল তেওঁলোকো আছে আৰু বিভিন্ন চিকিৎসাকৰ্মী আৰু লগতে সকলোৱে যেনেধৰণে কাম কৰিছে কাম কৰাৰ পৰিৱৰ্তে সামাজিকভাৱে ৰাইজ নিজে জনগণে যেনেধৰণে পালন কৰি নিজক নিৰাপত্তাৰে ৰাখিব লাগে বা নিজক সুৰক্ষিত কৰিব লাগে সংক্ৰমণৰ পৰা কিন্তু সেইখিনি ক্ষেত্ৰত যথেষ্ট হেঁচা প্ৰয়োগ কৰিবলগীয়া পৰিছে চৰকাৰৰ তৰফৰ পৰা গতিকে জনসাধাৰণে নিজাববীয়াকৈ কিন্তু চেষ্টা চলোৱাৰ প্ৰয়োজন আছে কিন্তু আমি এই ক্ষেত্ৰত কথা পাতি আমি বহু শিক্ষক স্থানীয় আৰক্ষী বিষয়াসকলৰ কথা পাতিছোঁ কেনেধৰণে তেওঁলোকে পালন কৰিছে কিন্তু আমি যিসকলে গ্ৰাউণ্ড লেভেলত যিসকলে বিশেষকৈ গ্ৰাউণ্ড লেভেলত কাম কৰিছে যিসকল বিষয়া আমি সেই বিষয়াসকলতে আজি জানিব বিচাৰিম তেওঁলোকে কিমান কষ্ট কৰিবলগীয়া হৈছে ফ্ৰণ্টলাইন ৱৰ্কাৰ হিচাপে আৰক্ষী যিসকল লোক এই লোকসকলে আমাৰ মাজত আছে তিনিচুকীয়াৰ হিজুগুৰি আউটপোষ্টৰ অ' চি আছে আমাৰ লগত ভাৰপ্ৰাপ্ত বিষয়া যিগৰাকী আচলতে নিউ তিনিচুকীয়া ৰেলৱে ষ্টেচন বিভিন্ন দূৰণিবতীয়া যিসমূহ ট্ৰেইন আহে ইয়ালৈ ৰেলেৰে যিসমূহ যাত্ৰী আহে যাত্ৰীসমূহ সদায় নিয়ন্ত্ৰণ কৰিবলৈ হয় আৰু ইয়াৰ উপৰি অতি এখন জনসমাগম অঞ্চল আৰু ইয়াত অতি বিশেষকৈ বহু ব্যৱসায় প্ৰতিষ্ঠান থকা এটা অঞ্চল গতিকে এই ক্ষেত্ৰত তেওঁলোকে কেনেকুৱা ব্যৱস্থা কৰিছে বা কেনেধৰণে তেওঁলোকে কষ্ট কৰিব লাগিছে সেই সম্পৰ্কত কথা পাতিম আপোনাক স্বাগতম জনাইছোঁ সুশীল কোঁৱৰ ডাঙৰীয়া এই মুহূৰ্তত যে যিহেতু আপোনালোকে বহুত কষ্ট কৰি আছে এটা ফ্ৰণ্টলাইন ৱৰ্কাৰ হৈছে আপোনাৰ কাম কৰি আছে আৰক্ষীয়ে হেঁচা প্ৰয়োগ কৰিবলগীয়া পৰিছে যিহেতু জনসাধাৰণক বচাবৰ কাৰণে আৰু ইয়াতে এটা নতুন তিনিচুকীয়া নিউ ৰেলৱে ষ্টেচন আছে বহুত দূৰণিবতীয়া ভাৰতবৰ্ষৰ বিভিন্ন জেগাৰ পৰা আহে ইয়ালৈ যাত্ৰী কেনেধৰণে আপোনাৰ কাম কৰিছে হয় ইয়াত আমাৰ নিউ তিনিচুকীয়া এটা ষ্টেচন যিটো ষ্টেচনত আমাৰ দূৰণিবতীয়া ট্ৰেইনবিলাকো ইয়াতে আহি আমাৰ যাত্ৰীসকল নামে ইয়াৰ বাহিৰেও আমাৰ ইয়াত ট্ৰাক ষ্টেণ্ডবিলাক থাকে আৰু বেচৰকাৰী বাছত সকলো স্থানৰ পৰা আহি ইয়াত প্ৰব্ৰজন ঘটে ইয়াত মানুহৰ ভিৰ বেছি হয় ইয়াত আমি পদক্ষেপ ল'বলৈ যাওঁতে আমিও অলপ সতৰ্ক হ'ব লগা হয় যিহেতু ট্ৰেইনবিলাক এতিয়াও বন্ধ হোৱা নাই সেয়েহে আমাৰ সেই যাত্ৰীসকলৰ মাজত গৈ আমি তেওঁলোকক এৱাৰনেছ কৰিব লগা হয় আৰু এই ক্ষেত্ৰত আমি চৰকাৰে যিটো নীতি নিৰ্দেশনা ধৰক এছ অ' পি স্বাস্থ্যসন্মত ফালভাৱে তেওঁলোকে আমাক আগবঢ়াইছে সেইখিনি আমি এনফোর্স কৰিবলৈ যাওঁতে কিছুমানক আমি ফাইন কৰাব লগা হৈছে কিয়নো আমি ভাবোঁ যে তেওঁলোকে মুখে ক'লে নেমানে তেনেহ'লে আমি তেওঁলোকক ফাইন কৰিবই লাগিব
সেই ব্যৱস্থাটো আমি লোৱা হৈছে। কিয়নো এটা সমাজক সচেতন কৰিব লগালে কেতিয়াবা আমি এনেকুৱা পানিছমেণ্ট ল'ব লগা হয়, ফাইনটো এটা পানিছমেণ্ট দিয়ে, গতিকে এনেকুৱা পানিছমেণ্টবিলাক আমি লোৱা হৈছে আৰু সতৰ্ক হৈছে মানুহে। এতিয়া আমাৰ ইয়াত যিমান ৰেডি থাকো আমি, এইটোৱে জনাও আমি যিবিলাক আমাৰ স্বাস্থ্যসন্মত যিবিলাক আমাৰ এছঅপিত আমাৰ গাইডলাইন দিছে, এই গাইডলাইনবিলাক সৰ্বসাধাৰণ ৰাইজে যিহেতু মানি চলে। ইয়াৰ অন্যথা হ'লে যিহেতু তেওঁলোকৰ বিপদ আৰু তেওঁলোকে আনলৈ বিপদ আনিব পাৰে। গতিকে এতিয়া দ্বিতীয় ঢৌ যিটো আমাৰ COVID-19 প্ৰভাৱ, এই প্ৰভাৱে দৈনিক দৃশ্য সকলো ফালৰ পৰা আমি দেখি আছোঁ। আমি এইবিলাক আমি সন্মান জনাব লাগিব আমাৰ এই সংবাদ গোষ্ঠীক, সংবাদদাতা গোষ্ঠীক। তেওঁলোকে যদি অহৰহ এই এছঅপিৰ বিষয়ে জনসাধাৰণক তেওঁলোকৰ মেডিয়া যোগে আৰু তেওঁলোকৰ টিভি যোগে দেখুৱাই নাথাকিলেহেঁতেন, তেনেহ'লে হয়তো আমিও আৰু কঠোৰ হ'ব লগা হ'লহেঁতেন। গতিকে সকলোৱে মিলি আমি এই COVID-19 যেতিয়া দ্বিতীয় ঢৌৰ সংক্ৰমিত হৈছে, আমি মানৱ সম্পদক বচাবলৈ হ'লে আমি সকলোৱে একত্ৰিত হৈ আগবাঢ়িব লাগে। বিশেষকৈ আমাৰ স্বাস্থ্য বিভাগটো আমি এতিয়া যি ধৰণে আমাৰ সংক্ৰমিত ৰোগীসকলক তত্বাৱধান লৈছে, তাতকৈ উন্নত তত্বাৱধান ল'বৰ কাৰণে আমি চৰকাৰৰ ফালৰ পৰা আমি স্বাস্থ্য বিভাগক সহায় কৰিব পৰাটো আমাৰ নিতান্তই প্ৰয়োজন হৈছে। কিয়নো আমাৰ এই মানৱ সম্পদ লাহে লাহে যিধৰণে শেষ হ'বলৈ ধৰিছে, সেইধৰণে চাবলৈ গ'লে আমি সঁচাকৈ আমাৰ স্বাস্থ্য বিভাগটো ওপৰতে ভৰসা দিয়া আমি বিকাশ মৰাণ ডাঙৰীয়া ভৰসা নিশ্চয় ৰাখিব লাগিব। মাত্ৰ আপুনি এটা প্ৰশ্ন সোধক যে আজিৰ দিনটোত বা এইকেইদিনৰ ভিতৰত তেওঁলোকে কিমানমান মানুহৰ পৰা তেওঁলোকে জৰিমনা বিহিবলগীয়া হ'ল? হয় ৰুবুল, মই সেই কথাটো সুধিছোঁ নিশ্চয় তেখেতক। আমি প্ৰশ্ন যিহেতু ইতিমধ্যে মানুহক এছঅপি মানি চলাবৰ কাৰণে বা নীতি নিয়ম মানি চলাই নিজক বচাবৰ কাৰণে, ৰাইজক বচাবৰ কাৰণে কিমান সংখ্যক মানুহক এতিয়ালৈকে আপোনালোকে ফাইন কাটিবলগীয়া পৰিছে? হয়, এই ক্ষেত্ৰত আমাৰ সাৱধানতা ল'ব লগাও হয়। কিয়নো আমি যিসকলক আমি ফাইন কাটিব লগা হয় সেইসকলৰ দিবলৈ সক্ষমতাও নহয়, গতিকে তেওঁলোকক আমি থানালৈ আনি হ'লেও এইটো সজাগতা কৰা হৈছে যে যাতে আপোনালোকে এইটো ভুল কৰিছে দিবই লাগিব। কিয়নো এনেকৈ যদি আমি এৰি দিয়া হয় আমি এৰি দিব নোৱাৰিম। ভুলটোতো সকলো কাৰণে, দুখীয়া কাৰণে হ'ল ভুল আৰু ধনীৰ কাৰণে ভুল, যিহেতু আইনখন সকলোৰ কাৰণে সমান। গতিকে আমি দুখীয়া বুলিও আমি যদি তেওঁলোকক এৰি দিওঁ, তেওঁলোকক এৰি দিয়াৰ লগে লগে তেওঁলোকে সেইটো লৈ আকৌ যায় মাজৰ মাজত, তেনেধৰণৰ কামো আমি কৰিবলৈ দেখিছে যে বহুত মানুহৰ পৰা ফাইন কাটিবলগীয়া হৈছে। এই সজাগতাটো আচলতে কেতিয়া আহিব? সজাগতাৰ কাৰণে আমি বিভিন্নজনে বিভিন্ন কাম কৰি আছো, মিডিয়াই কাম কৰিছে, আপোনালোকে চিকিৎসা কৰ্মীসকলে কাম কৰিছে, ফ্ৰণ্টলাইন ৱাৰিয়াৰ হিচাপে তেওঁলোকে আৰক্ষীয়ে কাম কৰিছে, কিন্তু তাৰ পিছতো মানুহে নুবুজে। একচুৱেলি ইয়াৰ ৰিজনটো হৈছে কি, প্ৰেক্টিকেলি আমাৰ আৰক্ষী বিষয়াজনে কৈছে প্ৰেক্টিকেলি অন গ্ৰাউণ্ড এই চিটুৱেশ্যনটো হৈ আছে আৰু সেইকাৰণে আমি ইমান বেছি কেছ পাই আছোঁ। মানুহৰ মগজুত এই বস্তুটো বাস কৰি ল'লে যে যোৱা বছৰ দেখোন বহুত মানুহ কৰোণা হৈছিলে, তেওঁলোকে ভাল পাই দেখোন ঘৰত আহিল। এই বস্তুটো যে মানুহৰ মূৰত যে ঘৰ কৰি লৈছে, তেওঁলোকে কৰোণাটো যদিও টিভিয়ে বা বিভিন্ন মাধ্যমত দেখা পাইছে, তেওঁলোকে সেইটো পৰিমাণত চিৰিয়াছলি লোৱা নাই যিমানটো পৰিমাণ ল'ব লাগিছিল। মই এজন ডক্টৰ হিচাপে মই কৈছোঁ, মই কোভিড চেণ্টাৰত ডিউটি কৰি আছোঁ, মই সমগ্ৰ ৰাইজক আহ্বান জনাওঁ, চাওক ট্ৰিটমেণ্ট পালে বহুত মানুহ কিয়ৰ হ'ব, কিন্তু একেলগে বহুত কেছ আহি গ'লে হেল্থ কেয়াৰ ছিষ্টেমে লোড ল'ব নোৱাৰিব। তেতিয়া ক্ষেত্ৰত কিন্তু আপোনাৰ আপোনজন হেৰালে যিটো আপুনি মানে দুখ পাব মনত, সেই বস্তু সেই দিনটোলৈ নাযাব আপোনালোকে। মই ডক্টৰ ফিৰোজ আহমেদ আপোনালোকক একদম হাতযোৰকৈ অনুৰোধ জনাইছোঁ, চিৰিয়াছলি লওক চিটুৱেশ্যনটো। প্ৰেক্টিকেল চিটুৱেশ্যন এইটো হয় যে কৰোণা আক্ৰান্ত হ'লে ভালেখিনি সমস্যা হয়, মানে বহুত জটিল পৰ্যায়লৈকে বহুত পেচেণ্ট যায়। নিশ্চয়,
মই ইয়াতে ডক্টৰ ফিৰোজৰ কথা এষাৰ কথা এড কৰিব বিচাৰিছোঁ। মই গোৱালপাৰা ডিষ্ট্ৰিক্টত কাম কৰোঁ, কিন্তু লাষ্ট ইয়াৰৰ তুলনাত এইবাৰ সজাগতাটো কিন্তু বাঢ়িছে মানুহৰ মাজত। লাষ্ট ইয়াৰ যেনেকৈ মানে ফ্ৰণ্টলাইন ৱৰ্কাৰ, আমি মানে কণ্টেক্ট ট্ৰেচিং হিচাপে ফ্ৰণ্টলাইন ৱৰ্কাৰ হিচাপেই কাম কৰিছোঁ পুলিচসকলৰ লগতে। লাষ্ট টাইম ইয়াতে মানে 10 AM to 10 PM কণ্টিনিউৱাছ 12 hours কাম কৰিছে বা যেনেকুৱা দিছিলে, এইবাৰ কিন্তু সেই বস্তুটো নাই। এইবাৰ যদি কৈছে বাইকত এজন যাব লাগে মানে এজনে গৈছে, মাস্কটো মানে অলমষ্ট ব্যৱহাৰ কৰিছে। এইবাৰ অকণমান মানুহবিলাক মানে ছিৰিয়াছ হৈছে। মই ভাবো ইয়াত আৰু অলপ প্ৰয়োজন আৰু বেছি প্ৰয়োজন আছে। ডক্টৰ অভিজিত, হয় এইবাৰ দেখিছোঁ বহুত মাস্কৰ প্ৰয়োগৰ, কিন্তু মাস্কৰ ব্যৱহাৰ এইবাৰ বাঢ়িছে, কিন্তু তাৰ পিছতো আচলতে এই বিকাশ মৰাণে যিখন ছবি দেখুৱালে, এজন আৰক্ষী বিষয়াৰ লগত কথা পাতি যিখন ছবি দেখুৱালে, সেইখনে আচল ছবি নহয়নে? বা আপুনি আমাৰ ইয়ালৈ অহাৰ সময়ত হয়তো আপোনালোকো আপুনিও বাহিৰৰ বিভিন্ন স্থানত আপুনি আৰক্ষীক দেখিছে, তেওঁলোকে ৰখাবলগীয়া হৈছে, বিভিন্নজনক ফাইন কাটিবলগীয়া হৈছে, এই পৰিৱেশৰ কেতিয়া অৱসান হ'ব? সেইটোতো আমাৰ নিজৰ মনেটো হ'ব লাগিব, কনচেন্সটো উঠিব লাগে, আমি গম পাব লাগিব। আমাৰ নিজৰ হ'লে এটাৰ পৰা ফেমিলিক স্প্ৰেড কৰিব, নিজৰটো স্প্ৰেড কৰিব, বেলেগকো তাতো যাব যাৰ লগত আমি কণ্টেক্টত আহিম। আৰু গুৱাহাটী চিটিত তথাপিও মানুহে অলপ গভৰ্ণমেণ্টৰ আছে, ল এণ্ড অৰ্ডাৰ আছে, ভালকৈ গাঁৱতো আছে, কিন্তু মানুহে আমাৰ গাঁৱততো নাই, কৰোণা নাই, কৰোণা নাই, মানুহে এইটো কৈছে আমাৰ গাঁৱত কৰোণা নাই, এনেকুৱা কথা কয় বহুতে। পেচেণ্ট ফোন আহে, ছাৰ এইটো এনেকুৱা জ্বৰ জ্বৰ হৈছে, আপুনি টেষ্ট কৰালে নেকি কৰোণা? আমাৰ গাঁৱতো কৰোণা নাই, ছাৰ গাঁৱত কৰোণা নাই, টেষ্ট নকৰাই তাতে থাকে, পাছত গম পালে এসপ্তাহ পাছত চবৰে জ্বৰ হ'ল, পাছত কৰোণা ধৰা পৰে। হয়, কিছুদিন আগতে কেইখনমান বিয়াৰ কথাও আমি সংবাদ মাধ্যমে আপোনাৰ প্ৰচাৰ কৰিছিলোঁ যে একোখন বিয়াই আপোনাৰ কিদৰে 30-40 মানুহক আক্ৰান্ত কৰাইছিল। গতিকে এই ধৰণৰ বস্তুবোৰ সজাগতাবোৰ গাঁৱতো হোৱাৰ প্ৰয়োজন, কিন্তু গাঁৱত সেইধৰণে হয়তো হোৱা নাই। এতিয়া কথাটো হৈছে যে ভেকচিনেশ্যনৰ কথা আছিল যে এতিয়া 18-45 বছৰলৈকে এতিয়া আৰম্ভ হ'ল, তাৰ পিছত কোৱা হৈছে যে 2 বছৰৰ পৰা 18 বছৰলৈকে ভেকচিন দিব পাৰি নে নোৱাৰি, সেইধৰণে এতিয়া পৰীক্ষা নিৰীক্ষাবোৰ আৰম্ভ কৰা হ'ব। বাৰু যি নহওক, এতিয়া মই সুধিব বিচাৰিছোঁ যে 2-18 অৰ্থাৎ সেই মানে বয়সৰ ৰেঞ্জটোত আপোনালোকে পেচেণ্ট পাইছে নে নাই? পেচেণ্ট পাইছোঁ, কিন্তু ইমান মই ছিৰিয়াছ কেছ পোৱা নাই। 18 ইয়াৰ্ছৰ তলত মই ইমান ছিৰিয়াছ কেছ পোৱা নাই, আৰু স্পেচিয়েলি পেডিয়াট্ৰিক্স এজ গ্ৰুপৰ পেচেণ্ট মই ইমান ছিৰিয়াছ পোৱা নাই। আহিছে, ফেমিলি এডমিট হৈছে, মা দেউতা বাচ্চা জাষ্ট জেনেৰেল মেডিচিনৰ পৰা আপোনাৰ ভিটামিনছ এইবোৰ ছাপৰ্টৰ পৰা ভাল হৈ গৈছে। হয়, বাট পেৰেণ্টছত মই দেখিছোঁ ছেম পেচেণ্ট, ছেম ভাইৰেল ষ্ট্ৰেণ্ড হ'ব, তেওঁ ভালে ইমান নিউমনিক পেচ আছে, নিমনিয়া লাংছত নিমনিয়া হৈছে, উশালত কষ্ট পাইছে, অক্সিজেন ল' আছে, ৰিকভাৰ কৰিছে তেওঁ, বাট ছেম মা দেউতা দুটা হৈছে, ল'ৰা বাচ্চাটো ধুনীয়াকৈ বহি আছে ৰুমত তেওঁৰ লগত, আইচলেট কৰা হৈছে। মানে এই ধৰণৰ এতিয়ালৈকে মানে ইমান পোৱা নাই। এইটো ৱেবত মই দেখা যোৱা লাষ্ট ৱেবত আমি 18 ইয়াৰৰ তলত আমি বেয়া পোৱা নাছিলোঁ, ভাল কেছ পাই মানে দে আৰ ষ্টেবল কেছ। এইবাৰো এতিয়ালৈ ষ্টেবলে পাই আছোঁ মই, এতিয়া মোৰ লাষ্ট মোৰ মানে পূৰা ৰিগাৰাছ ডিউটি হৈ আছে মোৰ দাদা, আপোনাৰ ডেইলি 50 কেছ আমাৰ হস্পিটেলত এডমিট আছে, ৰাউণ্ড ল'ব, ৰাতিপুৱা সদায় চাব লগা হয়, লেকিন মই 18 ইয়াৰৰ তলত মই পোৱা নাই। 18 আমাৰ তাতো কেছ কম আছে, 18 ইয়াৰ তলত আমাৰ ক'ভিড চেণ্টাৰত আমি খুব বেছি মানে পেচেণ্ট পোৱা আহিছিলে, 18 ইয়াৰ তলত আহিলে খুব কম আহিছে, মই ৰিপৰ্টত মই বহুত বেছি পোৱা নাই, আহিলে হাৰ্ডলি আঙুলিৰ মূৰত গুণিব পৰা তেনেকুৱা 2 এজন হ'ব, মানে কমপ্লেক্স মানে প্ৰপৰ্চনেটলি মই যদি চাওঁ 1-2% তেনেকুৱা কিবা বহুত কম। এটা বস্তু আছে, এইটো ৰং মেছেজ ল'ব নালাগে, লেকিন এইটো এক্সেক্টলি সেই বস্তু ৰং মেছেজ ল'ব নালাগে, ৰং মেছেজ যাব নালাগে। 18 ইয়াৰ তলত আছো আমি, বাহিৰত যাই খেলিম, হয় হয় হয়, কৰোণা কেতিয়া ভেবক ৰূপ ল'ব, আপুনি নিজে কৰোণা কেৰিয়াৰ হৈ কিনে আপোনাৰ ফেমিলি মেম্বাৰ, আপোনাৰ মা দেউতা, আপোনাৰ ককাক আপুনি তেওঁলোকক কৰোণা দি কিনে আপোনাৰ ফেমিলিৰ কাৰণে বেয়া কৰিব পাৰে, তো আপোনালোকে সাৱধান থাকিব। আৰু পেৰেণ্টছকো কৈছোঁ 18 ইয়াৰ তলৰ যদি কৰোণা হৈছে লাইকলি নল'ব, আমাৰ এইটো ষ্টেটমেণ্ট শুনি, এইখিনি বস্তু ক্লিয়াৰ কৰি থোৱাটো ভাল, সকলোৱে সাৱধানে থকা উচিত, আৰু তেওঁলোক কেৰিয়াৰটো হৈ থাকিব পাৰে নহয় জানো, বাহিৰলৈ গৈছে তেওঁ হয়তো খেলা ধূলা কৰিছে, 13-14 বছৰৰ শিশু এটিত বা তেওঁলোক ঘৰলৈ আহিলে তেওঁলোক কেৰিয়াৰ হৈ আচলতে বেলেগক আক্ৰান্ত কৰাব পাৰে। ডেফিনেটলি এইবাৰটো মেইন বস্তু হৈছে আপোনাৰ এছিম্পটমেটিক কেৰিয়াৰ, মানুহ কিছুমানৰ চিম্পটম একো অহা নাই, ঠিকে আছে, ঘৰৰ বেলেগ কৰোণা হ'ল, টেষ্টিং কৰালে তেতিয়া পজিটিভ পালে, তেওঁ যোনে এছিম্পটমেটিক আছিল সেইটোৱে প্ৰাইমেৰী কেছ না আছে না, আপোনাৰ যোনে চিম্পটমছ আগত আহিল তেওঁ আছে, ক'ব নোৱাৰে, আপুনি ক'ব নোৱাৰে, সেইটো কাৰণে এইবাৰ বেছি বিপদ হৈছে আমাৰ। একচুৱেলি এই বস্তুটোৰ মানে এনালাইচিছ যোনটো কোনটো এজ গ্ৰুপৰ হৈছে, এইটো একচুৱেলি আমি পেনেলত বহি আলোচনা কৰাতকৈ এইটো একচুৱেলি চাইণ্টিফিক যোনবিলাক পেপাৰ চায় আমি সেইটো যোৱাটো বেটাৰ হ'ব, সেইটো বেটাৰ হ'ব, বিকজ আমি যদি মানে লাইক যিটো চাওঁ আমি
এক্সপোজাৰটো এক্সপোজাৰটো জেনেৰেলি আমি বাহিৰত যোনটো ওলাই মানে যোনটো পপুলেশ্যন বাহিৰত থাকে একচুৱেলি দোকানে পোহৰে যায় বিভিন্ন জেগাত যায় সেইটো এজ গ্ৰুপ এটা থাকে তো তেওঁলোকে অভিয়াছলি ভালনাৰেবল মোৰ হয় মই ভালনাৰেবল এটো এট দ্য চেম টাইম যোনটো এজ গ্ৰুপ বেছি থাকে তেওঁলোকে মানে ক্ৰিটিকেল কণ্ডিশ্যন যোৱাৰ চান্সটো বেছি থাকে তো সেইকাৰণে ষ্টেটিষ্টিকেল চাবলৈ গ'লে যে সেইটো বেছি ভালনাৰেবল সেইকাৰণে মেবি আমি বেছি কেছ পাই আছোঁ বাট এইটো এনালাইচিছ এইটো হ'ব নালাগে যে এইটো পেচেণ্টৰ নাই হোৱা হ'ব নালাগে এইটো চাইণ্টিফিক ৰিচাৰ্চৰ আমি আউটপুট লৈহে আমি কিবা এটা ষ্টেটমেণ্ট দিয়া নিশ্চয় নিশ্চয় এতিয়া সাৱধানতাৰ কথাটো আমি ইতিমধ্যে কথা পাতিলোঁ আমি যিখিনি মানুহৰ আৰক্ষীৰ ওচৰলৈ গ'লোঁ তেওঁ আপুনি আচলতে গম পালে যে কি ধৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হ'ল এতিয়া যদি এজন ব্যক্তি যে হোম আইচলেশ্যনটো এতিয়া বহুতকে দিয়া হৈছে হোম আইচলেশ্যনত আছে বহুত উপায়ো নাই যে সকলো এতিয়া চিকিৎসালয়লৈ অহাটো সম্ভৱো নহয় আচলতে চিকিৎসালয়ৰ বিচনাও বহুত কম হৈ গৈছে কিন্তু হোম আইচলেশ্যন যিসকল থাকে তেওঁলোকে কি ধৰণৰ সাৱধানতা অৱলম্বন কৰিব লাগিব ডক্টৰ কৈছে হোম আইচলেশ্যন থকা পেচেণ্টৰ আপোনাৰ চাওক দাদা প্ৰথমতে তেওঁৰ ডে অফ কোনদিনা তেওঁৰ প্ৰথম আৰম্ভ হৈছে সেইটো ধৰাটো বেছ বহুত ইম্পৰ্টেণ্ট আজিৰ দিনত সেইটো নাই মানুহে ভাবে মোৰ কাহ জ্বৰ হৈছে সেইদিনা মোৰ কৰোনাটো প্ৰথম চিম্পটমছ নহয় কোনদিনাৰ পৰা আপোনাৰ গাটো বেয়া লগা আৰম্ভ হৈছে প্ৰথম বহুত পেচেণ্ট এনেকুৱা থাকে দাদা অলপ অলপ গা বেয়া লগা সুধিব ক'ব দাদা মোক দুদিন আগৰ পৰা গা বেয়া লাগিছিল অলপ অলপ কাম কৰক সেইদিনা ডে ওৱান হয় হোম আইচলেশ্যন যদি থাকিছে তেতিয়া সিহঁতে চাব লাগিব অঁ ঠিক আছে মোৰ সেইদিনাৰ পৰা যদি ডে ওৱান ধৰোঁ মই মানুহ মেইনলি ডিটেক্ট কৰিব ধৰে ডে ফাইভৰ পৰা ডে ফাইভ ইজ ক্ৰিটিকেল ডে ফাইভৰ পৰা তেতিয়া তাৰ পাছত মানুহে নিজৰ ধ্যান দিব লাগিব কি হা মোৰ কণ্টিনিউৱাছ ফিভাৰ আছে নে নাই অক্সিজেন লেভেলটো কম হৈ আছে নে নাই পেৰাচিটামল টেবলেট দিনত তিনিবাৰ লোৱাৰ পাছত মোৰ ফিভাৰটো কমি আহিছে নে নাই যদি কমি অহা নাই তেতিয়া ইটছ এলাৰ্মিং আপুনি নিজৰ ডক্টৰৰ লগত কনচাল্ট কৰিব লাগিব যোনে আপোনাক ট্ৰিট কৰি আছে হোম আইচলেশ্যন দিছে বা আপোনাৰ কাহ বাঢ়ি গৈছে বহুত বেছি ঠিক আছে তেতিয়া সেইটো সময়ত আমি নিজক যদি এলাৰ্ট ৰাখোঁ মনিটৰ কৰোঁ অক্সিজেনটো ৰেগুলাৰ ডেড পেচেণ্টক আপোনাৰ ডক্টৰৰ লগত কনচাল্ট কৰি আপোনাৰ হি মে ৰিকুৱাৰ্ড হস্পিটেলাইজেশ্যন তেওঁ লাং ইমভলভমেণ্ট হ'ব পাৰে সেইটো সময়ত যদি কণ্টিনিউৱাছ ফিভাৰ কমা নাই আপোনাৰ দেখিছে পেৰাচিটামল লৈছে কণ্টিনিউ দুদিন আপোনাৰ ফিভাৰ এশ তলত অহা নাই এশ দুই হৈ আছে এশ এক হৈ আছে আৰু পেচেণ্টৰ কাহ বাঢ়ি আছে ফাইভ ছিক্স ডেজত দেন পেচেণ্টৰ আপোনাৰ লাং ইনভলভমেণ্ট হ'ব পাৰে সেইটো বস্তু ইম্পৰ্টেণ্ট আছে আৰু মেইন বস্তু কমপ্লিকেশ্যনটো লাং ইনভলভমেণ্টহে হৈছে মেক্সিমাম কেছত যাই কিনে নিমনিয়া ইমান বেছি হৈ গৈছে লাংছত সেইটো স্প্ৰেড হৈ পেচেণ্ট আইচিউত লেণ্ড আপ কৰিছে ভেণ্টিলেটাৰ আৰু আপোনাৰ মেডিচিনছবোৰ অৰ্থাৎ বেছি কাম কৰিবলৈ নাথাকে মানে যেতিয়া আৰ টি পি চি আৰ টেষ্টলৈ দিয়া হয় চেম্পলটো মানুহজনে মানে ৰিপৰ্ট লৈ ৱেইট কৰে নিগেটিভ আহিব নে পজিটিভ আহিব তেতিয়ালৈ মানে যদি মানে পেচেণ্টে নিজকে নিগেটিভ বুলি ভাবি লয় কেতিয়াবা দিলে হয় ৰিপৰ্ট আহোঁতে অকণমান যিহেতু এতিয়া হাই পাৰ্চেণ্টেজত টেষ্টবোৰ হৈ আছে চ' যেতিয়া যোনদিনাৰ পৰা চিম্পটমছ দেখা হয় বা গা বেয়া হয় সেইদিনাৰ পৰা মানুহজনে ভাবি ল'ব লাগিব যে মই পজিটিভ হয় আৰু নিজকে আইচলেট কৰি ল'ব লাগিব ৰিপৰ্ট আহক বা নাহক অহাৰ পিছত নিগেটিভ আহিলে ৱেল এণ্ড গুড কিন্তু 80 দিনৰ পৰা মানে নিজকে আইচলেট কৰাটো মানে ভাল আৰু মানে এবাৰ আপোনাৰ আৰ টি পি চি আৰ নেগেটিভ কেছ আহি আছে বাইদেউজনে ক'লে আপোনাৰ চিম্পটমছ আছে সেইদিনাৰ পৰা আমাক নিজক সেই হিচাপে ট্ৰিটমেণ্ট কৰাটো বেছি ভাল মোৰ মতে কাৰণ আৰ টি পি চি আৰ যে পজিটিভ আহিব আৰ টি পি চি আৰ 100% এফিকেচি নহয় 70% টু 80% এফিকেচি আছে 20% কেছ তাতো মিছ হয় তেতিয়া নিজক সেইটো কৰি কিনে নিজৰ ছেফটিৰ কাৰণে ফেমিলি ছেফটিৰ কাৰণে আপুনি নিজক আইচলেট কৰি লওক বেছি ভাল আৰু ট্ৰিটমেণ্ট ডক্টৰৰ লগত কণ্টেক্টত থকাটো বেছি ভাল আৰু প্ৰথমতে ৰেপিড এণ্টিজেনৰ পিছত যদি ৰেপিড এণ্টিজেনত নিগেটিভ আহিলে তাৰপিছততো পজিটিভ আহিব পাৰে আৰ টি পি চি আৰত আৰ টি পি চি আৰ আহিব পাৰে কাৰণ ৰেপিড এণ্টিজেনটো 100% চেনচিটিভ নহয় আপোনাৰ আহিব পাৰে ইয়াতে মই অলপ মানে এটা পইণ্ট ক'ব খোজোঁ যোনটো মানুহৰ মানে সহজতে কনফিউজন হয় মই সেই পইণ্টত বেছি গুৰুত্ব দি আছোঁ বহুতৰ এইটো কুৱেশ্যন যে মোৰ আৰ টি পি চি আৰ নেগেটিভ আছে পিছত মোৰ চৰি ৰেপিড টেষ্ট নেগেটিভ আছে এণ্টিজেন টেষ্ট নেগেটিভ আছে কিন্তু মোৰ আৰ টি পি চি আৰ পজিটিভ হয় ইয়াতে মই পইণ্টটো ক্লিয়াৰ কৰিব বিচাৰোঁ যে আৰ টি পি চৰি ৰেপিড টেষ্টত ফল্ছ নেগেটিভ আহিব পাৰে তাৰ মানে কথাটো এনেকুৱা ধৰণৰ আপোনাৰ যে এণ্টিজেন টেষ্ট ৰেপিড টেষ্ট ৰেড যোনটো তাৰমানে আপোনাৰ যদি পজিটিভ হৈছে তাৰমানে আপুনি পজিটিভে কিন্তু আপোনাৰ যদি নেগেটিভ হৈছে তাৰ মানে এইটো নহয় যে আপুনি নেগেটিভ আপুনি আৰ টি পি চি আৰ কৰি নেগেটিভ ক'লেহে আপুনি নেগেটিভ গতিকে ৰেপিড টেষ্ট কৰি কিনে যে আপুনি ক্লিয়াৰ চাৰ্টিফাইড যে মোৰ কৰোনা নাই মানে ৰেপিডটো কৰি পেলাই আপুনি ক্লিয়াৰ হ'ব নোৱাৰে যে আপোনাৰ নেগেটিভ নাই নাইটো কনফাৰ্ম হ'ব নোৱাৰে আছেটো কনফাৰ্ম হ'ব পাৰে
অর্থাৎ নেগেটিভ হওয়ার পিছতো আপনার আর টি পি সি আর যেটো রিপোর্ট আহিবা হেটুহে আসল কথা হবো। মই প্রায় একেবারে শেষ সময়লৈকে আহিছো আৰু ডক্টর ফিরোজ আহমেদ যে এজন ব্যক্তি যেতিয়া আক্রান্ত হল তেওঁ আরোগ্যও হল তার পিছতো আপনি কৈছে যে কিছু কমপ্লিকেশন থাকিব পাৰে। ডক্টর অভিষেক আগরওয়ালে কৈছে যে তেওঁ তিনি মাহলৈকে জ্বর থাকিব পাৰে, এনে ধৰণৰ সিমটমস থাকিব পাৰে। এতিয়া কথাটো হল যে মানুহ এজনে একেবারে সুস্থ হবর কারণে তেওঁ কি ধরনের ব্যবস্থা গ্রহণ করব এই বস্তু নিজকে সম্পূর্ণরূপে সুস্থ করে তোলার বাবে? এই বস্তুটা এনেকুৱা ধরনের মই অ্যান্সারটো দিব খুজো। কোভিড নতুন একটা বেমার হয়, এইটোর লং টার্ম কিমান ইফেক্ট বা এইটোর শর্ট টার্ম কিমান ইফেক্ট, কোনটো এজ গ্রুপত বা কোনটো পপুলেশন কিমান ইফেক্ট করব, এই বস্তুটো এজ এ মানে এজ অফ নাও কোৱাটো বহুত ডিফিকাল্ট হয়। কিছুমান পেচেণ্টক দাদাই কোৱাৰ নিচিনাকে যে আপোনাৰ পোষ্ট কোভিড চিকিউৰি যোনবিলাক মানে সেইটো কিছুমান পেচেণ্টৰ বহুত বেছি দেখা যায় বাট কিছুমানক বহুত কমেই দেখা যায়, কিছুমান একো দেখা নাযায়। গতিকে এই বস্তুটো যে আপুনি ইমান দিন পিছত আপুনি সম্পূৰ্ণভাৱে ঠিক হৈ যাব এই বস্তুটোৰ কোনো স্পেচিফিক এনচাৰ তেনেকৈ নাথাকিব মানে নাথাকিব। বাট থিং ইজ দেট যদি আপোনাৰ কৰোণা হৈছিল আপুনি ভাল পালে, ভাল কথা, শুভেচ্ছা আপোনালৈ। কিন্তু তাৰ লগতে কিন্তু আপুনি যদি ঘূৰি ফুৰে আপোনাৰ যে আকৌ ইনফেকশ্যন হয় বা সেনেকুৱা ধৰণে যে আকৌ আপোনাৰ চিটুৱেশ্যনত আহি যায়, আপোনাৰ বডিটো যদি ইমান ষ্ট্ৰং হৈ নুঠে কিন্তু আপোনাৰ কণ্ডিশ্যন আকৌ বেয়া হ'ব পাৰে, নহয় জানো? আৰু যোনবোৰ পেচেণ্ট আপোনাৰ হোম আইচলেশ্যনত আছে, আপুনি যে ক'লে চিকিউৰিটিৰ কথাটো, পেচেণ্টে যদি নিজৰ হেল্থটো নিউট্ৰিশ্যনটো ভাল মেইনটেইন কৰে, লগতে ক'ভিডৰ কিছুমান এক্সাৰচাইজ আছে যেনেকুৱা আমি প্ৰনিং বুলি এটা এক্সাৰচাইজ কৰোঁ, প্ৰনিং ইচ এণ্ড এভৰি পেচেণ্ট যোনে কৰোণা হৈছে সিহঁতে নিজৰ প্ৰনিং এক্সাৰচাইজটো ডে ওৱানৰ পৰা কণ্টিনিউ কৰে, তেওঁৰ চান্স অফ লাগৰ অলপ ইম্প্ৰুভমেণ্ট থাকে। যোনটো আমি কওঁ কি উল্টা হৈ হ'ব লাগে আধা ঘণ্টা, ৰাইট চাইডে কাটি হৈ হ'ব লাগে আধা ঘণ্টা, তাৰপিছত লেফ্ট চাইডে কাটি হৈ হ'ব লাগে আধা ঘণ্টা, আকৌ উল্টা হৈ হ'ব লাগে আধা ঘণ্টা, তাৰপিছত বহিব লাগে আধা ঘণ্টা। যোনে আক্ৰান্ত হৈছে কৰোণাৰ পৰা এইটো এক্সাৰচাইজ যদি সিহঁতৰ দিনত তিনিবাৰ চাৰিবাৰকৈ কৰে, কৰি থাকে নিজৰ ৰেগুলাৰ, যদি উশালত কষ্টও নাই, পেচেণ্টৰ হেল্থটো বেছি, আপোনাৰ লাংটো হেল্ডি থাকে। কারণ এটা আপনার যে আমি ভেন্টিলেশন পারফিউশন রেসিও এটা থাকে, মিস মেস থাকে, সেটা মেনটেন করে পেশেন্টর, এটা চান্স অফ আপনার রিকভারিটা বাড়ি যায় লাংসর। এনে যদি পেশেন্টর লাংস নিমোনিয়া হয় আমি হতো ডেফিনেটলি করব কও, আর যার নাই তাকে মই এটা সদাই কও মোর পেশেন্টক, আর ওয়েল ভেন্টিলেটেড রুম হবো লাগে মানে এটা করিব লাগিব। আর আপনি নিউট্রিশন ভাল নিউট্রিশন লব লাগিব, নিউট্রিশন তো ভাল নিউট্রিশন মেনটেন করিব নিজর, গম পাও খোৱা রুচিটো গুছি যায়, স্মেল গুছি যায়, অলপ মন মারি খাব লাগিব। ঘৰত কয় নহয় বেমাৰ হৈছে, চৰ্দি লগা জ্বৰ হৈছে, সেইটো মত আমাৰ চেম হয়, জ্বৰ চৰ্দি লাগিলে আমাৰ নৰ্মেল চিজন চেঞ্জ হ'লে সাত দিন সপ্তাহ দহ দিন থাকে, লেকিন কৰোণাটো অলপ লম্বা থাকে। দাদাই কয় সেই কথাটোকে মই এনেকৈ কওঁ যে বেমাৰ এটা হৈছিলে মানে আপোনাৰ ঘৰত কিবা এটা ক্ষতি এটা হৈছে, গতিকে সেই ক্ষতিটো পুনৰাই ঠিক কৰিবৰ কাৰণে আপুনি কিমানটো ভাল খাদ্য ল'লে সেইটো ঠিক হ'ব, সেইটোৰ ওপৰত কথা ভাল নিউট্ৰিশ্যন, ভাল পৰিৱেশ, যদি ঘৰ এখনত মানে ফেমিলিটো পাঁচজন মেম্বাৰ থাকে, বেলেগ মেম্বাৰৰ পৰা সেই ৰুমটো মানে অকণমান আঁতৰত হ'ব লাগে, বা সেইটো তাৰ মাজৰ মানে বস্তুটো মানে কি ক'ম এইটো চলাচলটো এনেকুৱা হ'ব নালাগে, বাট ৰুমটো ৱেল ভেণ্টিলেটেড হ'ব লাগে মানে মানে খিৰিকী দৰ্জা থকা বা এক্সজষ্ট ফেন লগোৱা থকা, সেইটো মানে অলপ হেল্পফুল হয় মানে পেচেণ্টৰ কাৰণে। জাষ্ট আপোনাক আউটছাইড দ ঘৰ হ'ব লাগে, আউটছাইড দ হ'ব, এটা নহয় আপোনাৰ ভিতৰৰ ফালে যোন আপোনাৰ বেলেগ মানুহ থাকি আছে সেইফালে অলপ বটাটো পেলাই আছে, সেইটো ক্ষতি কৰিব, সেইটো কৰিলে আৰু চব মানুহ এফেক্ট হ'ব, হ'ব মানে এইটো এতিয়া গম পোৱা গৈছে এইটো এয়াৰবৰ্ণ ডিজিজ, আগতে কৈছে ড্ৰপলেটৰ পৰা হৈছিলে, এতিয়া আপোনাৰ চায়েন্সে কৈ আছে কি এইটো এয়াৰবৰ্ণ ডিজিজ। আপুনি ৰুম ইয়াতে যদি কোনোবা ক'ভিড বহি আছে তেওঁ যদি আপোনাৰ ওলাইও যায় তাৰ পাছতো তেওঁ বতাহত ভাইৰাছটো এৰি যাব পাৰে, এৰিব পাৰে। আৰু আজি বহুত আকৌ এটা উদ্বেগজনক কথা এটা আহিছে যে জন্তুৰ যাতে ক'ভিড হৈছে নেকি তেনেকুৱা ধৰণৰ কথা এটা আহিছে, আজি সেই সম্পৰ্কে বিভিন্ন বাতৰি আহিছে। সমান্তৰালভাৱে আৰু বিভিন্ন কথা আছে যে বাদুলিৰ কথা কোৱা হৈছে, বাদুলিকটো এনেও কোৱা হয় যে সেইবোৰ বিভিন্ন ধৰণৰ বীজাণু তেওঁ সংৰক্ষিত কৰি ৰাখিব পাৰে। বাৰু যি নহওক, আজি আমি এই আলোচনা ইয়াতে সামৰণি পাৰি পেলাব বিচাৰিছোঁ, কিয়নো আমাৰ সময় হৈ আহিছে, ইয়াৰ পিছত আৰু বিভিন্ন বাতৰি আছে। আৰু এই কথাখিনিৰ জৰিয়তে আমি আটাইকেইজন অতিথি ডক্টৰ অভিষেক আগৰৱাল, ডক্টৰ জেৰিফা দেৱান আৰু ফিৰোজ আহমেদ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আৰু এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি।